गुड मॉर्निंग एवरीवन जे मोर नाम हल सैयद शहीदुल आलम जे पुन प्रथम ड्रीम्स कम ट्रू ए चेनेलटी लो मैं धन्यवाद जानाइछो एकाने धन्यवाद जानाइछो कारण मोक एकन सुविधा दियार बाबे जे मैं तुम लोग लजिक एंड फिलोसफी पढ़ुम आज आम प्रथम चेप्टार तो आरम्भ कर प्रथम चेप्टार तो कि आछे जे आगमन और इयार प्रकार सम्पर्क आलोचना आछे जे पुन प्रथम आमी आगमन कथा आलोचना करार आगत तर्क विज्ञान नो कि सेई कथा तो आमी जानिब लागिब ते तर्क विज्ञान हैछे अनुमान सम्पर्कीय आदर्शनिष्ठ विज्ञान जे तर्क विज्ञान हैछे अनुमान सम्पर्कीय आदर्शनिष्ठ विज्ञान जे ताते एको कथा आहिल जे अनुमान नो कि जे अनुमान हैछे जेति आमी जनार परा नजानलै गमन करिम बा ज्ञात सत्यर परा अज्ञात सत्यलै जाम हेतु हैछे अनुमान आको कइछु যেতিয়া আমি জনাৰ পৰা নজনালৈ যাম বা জ্ঞাত সত্যৰ পৰা অজ্ঞাত সত্যলৈ গমন কৰিম সেইটো হৈছে অনুমান ধৰি লোৱা তোমালোকে দেখিছা পাহাৰ বোলা বস্তুটো দেখিছা ধৰি লোৱা সৌ পাহাৰখনত কি আছে ধোঁৱা আছে গতিকে সেই ধোঁৱাৰ পৰা আমি কি অনুমান কৰিব পাৰোঁ যে তাতে জুই আছে গতিকে এই অনুমান আকৌ দুই প্ৰকাৰৰ আছে এটা হৈছে নিগমন অনুমান আনটো হৈছে আগমন অনুমান এতিয়া নিগমন কি আগমন কি সেইটো পঢ়িবলৈ যোৱাৰ আগত আমি এটা কথা আমি জানিব লাগিব যে উদাহৰণ এটা দিলে বেছি প্ৰিফাৰেবল হ'ব যে ধৰি লোৱা সকলো মানুহ হয় মৰণশীল ধৰি লোৱা ৰাম হয় মানুহ গতিকে ৰাম হয় মৰণশীল গতিকে যে গতিকে এটা কথা আমি জানিব লাগিব যে সকলো মানুহ হয় মৰণশীল যে এইটো হৈছে প্ৰথম আশ্ৰমিক ৰাম হয় মানুহ এইটো হৈছে দ্বিতীয় আশ্ৰমিক আৰু সিদ্ধান্ত হিচাপে আমি কি পালোঁ যে সকলো ৰাম হয় মৰণশীল গতিকে সকলো মানুহ হয় মৰণশীল ৰাম হয় মানুহ গতিকে ৰাম হয় মৰণশীল ডেট মিনছ সকলো মানুহ হয় মৰণশীল সেইটো হৈছে প্ৰথম অস্ত্ৰবিক্ষ ৰাম হয় মানুহটো হৈছে দ্বিতীয় অস্ত্ৰবিক্ষ আৰু তিনি নম্বৰ যিটো সিদ্ধান্ত বচন হিচাপে পালোঁ সেইটো হৈছে সিদ্ধান্ত বচন বুলি জনা যায় হা সেইটো সিদ্ধান্ত বচন কোনটো যে ৰাম হয় মৰণশীল গতিকে এইটো মই ইয়াৰ দ্বাৰা মই এইটোৱে ক'ব বিচাৰিছোঁ যে এটা কথাই যে আশ্ৰয় বচন আৰু আমি কি পালোঁ যে সিদ্ধান্ত বচন পালোঁ কেনেকৈ পালোঁ ধৰি লওক সকলো মানুহ হয় মৰণশীল সেইটো হৈছে আশ্ৰবাক্য ৰাম হয় মানুহ সেইটো হৈছে দ্বিতীয় আশ্ৰবাক্য আৰু লাষ্টততো আমি পালোঁ যে সিদ্ধান্ত পচন সিদ্ধান্ত পচন কি ৰাম হয় মৰণশীল গতিকে আশ্ৰবাক্য আৰু সিদ্ধান্তৰ সমাহাৰে হৈছে কি যুক্তি আমি আগত পাইছোঁ এইচ এছ ফাৰ্ষ্ট ইয়াৰত পঢ়িছোঁ যদি তোমালোকে পঢ়িছা গতিকে যে আশ্ৰবাক্য আৰু সিদ্ধান্তৰ সমাহাৰে হৈছে যুক্তি গতিকে সেই বিষয়ে আমি পিছত পঢ়িম কিন্তু কাম টু দ্য পইণ্ট যে অনুমান আমাৰ দুই প্ৰকাৰৰ আছে এটা হৈছে নিগমন অনুমান আনটো হৈছে আগমন অনুমান এতিয়া নিগমন অনুমান কি যে নিগমন অনুমান হৈছে যেতিয়া আমি সামান্য সত্যৰ পৰা বিশেষ সত্যত উপনীত হ'ম সেইটো হৈছে নিগমন অনুমান ধৰি লোৱা ফৰ এক্সাম্পল ডেট যে ধৰি লোৱা সকলো মানুহ হয় মৰণশীল ৰাম হয় মানুহ গতিকে ৰাম হয় মৰণশীল যে সকলো মানুহ হয় মৰণশীল যে যি প্ৰথমতে কৈছোঁ যে নিগমন অনুমানত যে সামান্যৰ পৰা বিশেষলৈ গতি কৰে এতিয়া সামান্য কি ধৰি লওক চব মানুহ যি মৰে বা চব মানুহ যিদিন মৰিব লাগিব সেইটো বুজাইছে যে সকলো মানুহে মৰণশীল তাৰপিছত নেক্সটটো কি বুলি কৈছে যে সামান্যৰ পৰা বিশেষ গতিকে সামান্যৰ পৰা বিশেষ ডেট মিনছ কি যে বিশেষ হ'ল স্পেচিয়েলি হ'ব পাৰে বা তোমালোক হ'ব পাৰা মই হ'ব পাৰোঁ গতিকে সেইবিলাক হৈছে বিশেষ বচন গতিকে বিশেষ বচন কোনটো ধৰি লোৱা যে ধৰি লোৱা ৰাম হয় মৰণশীল যদিও হয় মৰণশীল সেইবিলাক হৈছে বিশেষ এটা একো একোটা বচন গতিকে প্ৰথম কথাটো হ'ল যে নিগমন অনুমানত যে সামান্যৰ পৰা বিশেষলৈ গতি কৰে সামান্যৰ পৰা বিশেষলৈ কেনেকৈ গতি কৰে ধৰি লোৱা সকলো মানুহ হয় মৰণশীল ৰাম হয় মানুহ গতিকে ৰাম হয় কি হ'ব মৰণশীল হ'ব গতিকে প্ৰথম কথা যে নিগমন অনুমানত সামান্যৰ পৰা কিন্তু বিশেষলৈ গতি কৰে যে সামান্য বুলি কওঁতে সকলোকে বুজাব আৰু বিশেষ বুলি কওঁতে স্পেচিয়েলি এজন ব্যক্তি হওক সেইবিলাকক বুজাব নাম্বাৰ ওৱান কথা নাম্বাৰ টু কথা আগমনৰ কথা আহিল যে আগমন কি নিগমনৰ ওলোটাটো হ'ল আগমন যে আগমন কি যেতিয়া আগমন বুলি কোৱাৰ লগে লগে আমি বিশেষৰ পৰা আমি কলৈ গতি কৰিব লাগিব সামান্যলৈ গতি কৰিব লাগিব আগমননো কি যে বিশেষৰ পৰা যেতিয়া আমি সামান্যলৈ গতি কৰিম সেইটো হৈছে আগমন অনুমান যে আগমন অনুমানৰ উদাহৰণস্বৰূপে যদি আমি বুজিবলগীয়া হয় যে আগমননো কি হ'ব ধৰি লোৱা নয়ন হয় মৰণশীল বা মোৰ নামটো ক'লোঁ শ্বহীদুল হয় মৰণশীল বা প্ৰীতি হয় মৰণশীল লাষ্টত আমি কি সিদ্ধান্ত কৰিব পাৰোঁ যে সকলো মানুহ হয় মৰণশীল গতিকে এটা কথাই বুজি ল'বা যে আগমন অনুমানত বিশেষৰ পৰা সামান্যলৈ গতি কৰে এতিয়া বিশেষ কোন হ'ল নয়ন হ'ল শ্বহীদুল হ'ল প্ৰীতি হ'ল
গতি লাস্টত আমি কি সিদ্ধান্ত করছো যে সব মানুষ যে এদিন মরিব লাগিব এই কথাখান আমার অনুভব হয়েছে। গতি সিম্পলি তোমাকে বুঝি লওয়া যে নিগমনের আগমনত কি হয়, যে নিগমনত হয় যে নিগমনত সামান্যরপরা বিশেষ হলে গতি করে আর আগমনত কি গতি বিশেষরপরা সামান্যলে। গতি মর্মৰ ছাত্রছাত্রী সকল এটা কথা বুঝি লওয়া, যদিও আমি এইটোর কথা আমি বা ইয়ারপরা আমি এইটাই বুঝব পো যদিও নিগমন আর আগমনের মজত কি আছে পার্থক্য আছে। গতি কেন পার্থক্য যে নিগমনত কি হয় যে সামান্যরপরা বিশেষ হলে গতি করে আর আগমনত কি হয় বিশেষরপরা সামান্যলে গতি করে। আকো কইছো যে নাম্বার ওয়ান যে নিগমনত কি হয় যে সামান্যরপরা বিশেষ হলে গতি করে আগমনত বিশেষরপরা সামান্যলে গতি করে নাম্বার ওয়ান। নাম্বার টু যে নিগমনের যে সিদ্ধান্ত আছে সেই সিদ্ধান্তটো কেতিয়াও আশ্রবাক্যতকৈ বেশি ব্যাপক হব নোৱাৰে। সিদ্ধান্ত কোনটো পাইছিল যে আমি পাইছিলোঁ নিগমনের সিদ্ধান্ত যে সকলো মানুহৰ মৰণশীল, রাম হয় মানুহ গতিকে রাম হয় মৰণশীল, যে সিদ্ধান্ত আছে বা সকলো মানুহ যিটো সিদ্ধান্ত আছে যে রাম হয় মৰণশীল, যদি যিটো সিদ্ধান্ত আছে সেই সিদ্ধান্তটো কেতিয়াও আশ্রবাক্যতকৈ বেশি ব্যাপক হব নোৱাৰে। কিন্তু আগমনের যিটো সিদ্ধান্ত আছে সেই সিদ্ধান্তটো কিন্তু আশ্রবাক্যতকৈ বেশি ব্যাপক, যেনে রাম যদিও হয় মৰণশীল গতিকে লাস্টত আমি এটা মন্তব্য দিয়ে দিব যে সকলো মানুহ হয় মৰণশীল। এইটো নাম্বার ওয়ান পয়েন্ট। নাম্বার টু পয়েন্ট কি যে নিগমনের যা আশ্রবাক্য আছে সেই আশ্রবাক্যবিল কিন্তু বাস্তব জগতের মিল আছে না নাই সেইটো কিন্তু চা নয়। কিন্তু আগমনের ক্ষেত্রে কিন্তু উল্টা, আগমনের ক্ষেত্রে কি উল্টা যে আশ্রবাক্যবিল কি করা হয় যে বাস্তব জগতের যোগেদি নিরীক্ষণ আর পরীক্ষণের যোগেদি কি করা হয় সংগ্রহ করা হয়। যেবিলাক আশ্রবাক্য আছে সেই আশ্রবাক্যবিল নিরীক্ষণ আর পরীক্ষণের যোগেদি বাস্তব জগতেরপরা সংগ্রহ করা হয়। গতি যে প্রথম কথা যে যদিও কি আছে যে নিগমন আর আগমনের মাজত এইটো আমি পার্থক্য পাই গলো, গতি কথাটা হল যে নিগমনো কি আগমনো কি আমি এইখানে পার্থক্য পাই গলো। গতি এই বিভিন্ন কি আছে পার্থক্য আছে, তার উপরে আর একটা পার্থক্য আমি কব পো যে নিগমন অনুমান যে আকর্গত সত্যতার জড়িত, কিন্তু আগমন অনুমান কি আকর্গতর বস্তুগত। এটা আকর্গত সত্যতা কি আমি এইচ এস ফার্স্ট ইয়ার পড়ছো, আকর্গত সত্যতা হয়েছে যে সংগতিপূর্ণ চিন্তার জড়িয়ে আমি যা সত্যতা আমি উপনীত হোক সেইটা হচ্ছে আকর্গত সত্যতা। আর বস্তুগত সত্যতা কি তুমি কিবা এটা ভাবিছা গতি সেই ভাবার কি থাকিব বাহ্যিক জগতের মিল থাকিব সেইটো হচ্ছে বস্তুগত সত্যতা। যে আমি উদাহরণস্বরূপে পাইছিলো যে গছর পাত সেউজিয়া, তুমি মনত কিবা এটা বস্তু ভাবিছা গতি সেই ভাবতো বাহ্যিক জগতের কি আছে মিল আছে সেইটো হচ্ছে বস্তুগত সত্যতা। দ্যাট মিন্স কি যে নিগমন অনুমান আকর্গত সত্যতার জড়িত আর আগমন অনুমান আকর্গত আর বস্তুগত উভয় সত্যতার জড়িত, গতি এনেকে কেবাটাও পার্থক্য আছে। গতি যদিও নিগমন আর আগমনের মাজত কি আছে পার্থক্য আছে তথাপি কিন্তু এটার অবিহনে আনটো কিন্তু চলিব নোৱাৰে, কারণ দ্যাট মিন্স কি দুইটাই পরস্পর নির্ভরশীল। গতি মর্ম ছাত্রছাত্রী সকল এটাই কথা যে নিগমন আর আগমনের মাজত যদিও পার্থক্য আছে তথাপি কিন্তু ইহত দুইটার মাজত সম্পর্ক আছে, কারণ এটার অবিহনে আনটো কি করব নোৱাৰে চলিব নোৱাৰে। যেহেতু নিগমন অনুমানত কি হয় যে সামান্যরপরা বিশেষ হলে গতি করে ঠিক তেনেকে আগমনতো আকো বিশেষরপরা সামান্যলে গতি করে, গতি এটার আনটো তথাপি কি আছে কানেকশন বলা বস্তুটো আছে। গতি ইয়ারপরা আমি ইয়াকে কব পারো যে যদিও নিগমন আর আগমনের মাজত কি আছে পার্থক্য আছে তথাপি কিন্তু ইহ দুইটার মাজত কি আছে সম্পর্ক আছে। তারপর নেক্সট পয়েন্টের কথা আমি কব পারো যে কি কব পারো যে আগমনের প্রয়োজনীয়তা, যে আগমনের প্রয়োজনীয়তা আমি কব পারো যে আগমন আমাক কিয় লাগে, যে প্রশ্নটা যদি আমাক বুঝবলগীয়া হয় যে আগমন আমাক কিয় লাগে। আগমন আমি কি জানো যে আগমন কি যে যেতিয়া আমি বিশেষরপরা সামান্যলে গতি করিম সেইটো হৈছে আগমন অনুমান। গতি এই আগমন অনুমান আমাক কিয় লাগে প্রশ্নটা তাতে। গতি প্রথম কথা যে আগমন অনুমান জনার আগত আমি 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 বস্তুবিলাক পাইছিলো নহয় যে বচনের কথা পাইছিলো, গতি এই আগমন অনুমান বোলা বস্তুটো যে আগমন কি বস্তুটো জনার আগত ধরে লওয়া কি বলে জানিলো আমি যে বিশেষরপরা আমি কলই গতি করে যে সামান্য সত্যলে কি করে গতি করে আমি যেটু কথা পালো। কিন্তু কথাটো হল এই এই আগমন অনুমান যেটু সত্যতার কথা আছে আমি জানো যে আগমন অনুমানো কি যে আগমন অনুমান হয়েছে বিশেষরপরা সামান্যলে গতি করে এই কথা সিম্পলকে আমি জানি ললো। কিন্তু প্রশ্নটো আমাক করেছে যে যে আগমন অনুমাক আমাক কিয় লাগে তার আগতে আমি বচনের কথা জানিব লাগিব যে বচন কি ধর সামান্য বচন আছে বিশেষ বচন আছে। গতি সামান্য বচন কি পাইছিল আমি যে সামান্য বচনত পাইছিল যে বিধবা পদে যেটা উদ্দেশ্য পদ সম্পর্কে সমগ্র অর্থত স্বীকার বা অস্বীকার করব সেইটো হচ্ছে সামান্য বচন। আকো এই সামান্য বচনের কি প্রকারের আছে দুই প্রকারের আছে, এটা বিশ্লেষক আনটো হচ্ছে সংশ্লেষক। বিশ্লেষক বচন কি যে বিশ্লেষক বচনত আমি বস্তু এটা পাইছো যে বিশ্লেষক বচনত যে কি পাইছো যে বিশ্লেষক বচনত কি পাইছিলোঁ যে বিধবা পদে মাত্র উদ্দেশ্য পদর গুণটোকে কি করে লক্ষণাত্মক হিসাবে স্বীকার করে।
এতিয়া বিধৰ্বতে কিন্তু নতুন জ্ঞানৰ কিন্তু সন্ধান নাপাওঁ। উদাহৰণস্বৰূপে আমি ক'ব পাৰোঁ, ধৰি লোৱা সকলো মানুহৰ বুদ্ধিবৃত্তি সম্পন্ন জীৱ, তাত মানুহপত্বৰ গুণটিহে প্ৰকাশ পাইছে, কিন্তু নতুন জ্ঞানৰ কিন্তু সন্ধান পোৱা নাই। কিন্তু সংশ্লেষকত কিন্তু ওলোটা, সংশ্লেষকটোক কিন্তু কিন্তু কি বিধৰ্বতে কিন্তু উদ্দেশ্য পথৰ গুণটো প্ৰকাশ নকৰে বা লক্ষণাৰ্থক প্ৰকাশ নকৰে, কিন্তু নতুন জ্ঞানৰ সন্ধান দিয়ে, নতুন জ্ঞানৰ সন্ধান দিয়ে। যেনে উদাহৰণস্বৰূপে কৈছে যে সকলো মানুহ হয় মৰণশীল। গতিকে আমি এটা কথা বুজি পালোঁ যে বিশ্লেষক বচনত নতুন জ্ঞানৰ সন্ধান নাপায়, কিন্তু গুণ সম্পৰ্কে প্ৰকাশ পায়। কিন্তু সংশ্লেষকত কিন্তু নতুন জ্ঞানৰ সন্ধান পায়। কিন্তু নতুন জ্ঞানৰ কি সন্ধান পালোঁ, যে চব মানুহ যে এদিন মানুহ মৰিব লাগিব, এই কথা আৰু কি পালোঁ, সম্ভেদ পালোঁ। কিন্তু তাতে আকৌ প্ৰশ্ন কৰিছে যে কি প্ৰশ্ন কৰিছে, যে এই সামান্য সংশ্লেষক বচনবিলাক যদি স্বতঃসিদ্ধ নিয়ম হয় তেতিয়াহ'লে তাক প্ৰমাণ কৰাৰ কিন্তু কোনো প্ৰয়োজনীয়তা নাথাকে। এইকাৰণে প্ৰয়োজনীয়তা, কাৰণ স্বতঃসিদ্ধ নিয়মবোৰো নিজে নিজে প্ৰমাণিত, গতিকে তাত প্ৰমাণ কৰাৰ কোনো প্ৰয়োজনীয়তা নাথাকে। কিন্তু কথাটো আকৌ তাতে আকৌ কুৱেশ্যন কৰিছে, যিবিলাক স্বতঃসিদ্ধ নিয়ম আছে, এই যিবিলাক স্বতঃসিদ্ধ নিয়ম আছে, প্ৰশ্নটো হ'ল আকৌ প্ৰশ্ন কৰিছে যে কি প্ৰশ্ন কৰিছে, যিবিলাক স্বতঃসিদ্ধ নিয়ম, স্বতঃসিদ্ধ নিয়ম মানে কি, ধৰি যিবিলাক সামান্য সংশ্লেষক বচনবিলাক যদি স্বতঃসিদ্ধ নিয়ম নহয়, বা যিবিলাক সামান্য সংশ্লেষক বচনক, সামান্য সংশ্লেষক বচনক যে সংখ্যাৰ পিনৰ পৰাও যদি অধিক, সেইবিলাকৰ ক্ষেত্ৰত আমি বস্তুগত সত্যতা আমি কিদৰে নিৰূপণ কৰিম, সেইবিলাকৰ ক্ষেত্ৰত বস্তুগত সত্যতা কিন্তু আমি নিৰূপণৰ বাবে আগমনৰ হেল্পিংটো লাগিব। আমি আহি আমি আনচাৰটো পাই গ'লোঁ লগে লগে যে আগমনৰ হেল্পিং ক'ত লাগিব, যেতিয়া আমাক যে সামান্য সংশ্লেষক বচনবিলাক যদি স্বতঃসিদ্ধ নিয়ম নহয়, যিবিলাক সংখ্যাৰ পিনৰ পৰা অধিক, তেনেকুৱাৰ ক্ষেত্ৰত হেল্পিংটো কাক লাগিব, আগমনত লাগিব। যিহেতু আগমন অনুমানত কি কৰা হয়, যে বিশেষৰ পৰা সামান্যলৈ গতি কৰে, বিশেষৰ পৰা সামান্যলৈ কেনেকৈ গতি কৰে, ধৰি লোৱা ৰাম হয় মৰণশীল, যদু হয় মৰণশীল, মধু হয় মৰণশীল, চব মানুহ হয় মৰণশীল বা সকলো মানুহ হয় মৰণশীল। গতিকে আগমন অনুমানৰ যিটো ভূমিকা আছে সেইটো তৰ্ক বিজ্ঞানত লেখত ল'বলগীয়া। গতিকে আগমনৰ প্ৰয়োজনীয়তা সম্পৰ্কে যদি আলোচনা কৰিবলগীয়া হয়, প্ৰশ্নটোৰ এনচাৰটো হ'ল যিবিলাক সামান্য সংশ্লেষক বচন স্বতঃসিদ্ধ নিয়ম নহয়, যিবিলাক সংখ্যাৰ পিনৰ পৰা অধিক, সেইবিলাকৰ ক্ষেত্ৰত বস্তুগত সত্যতা নিৰূপণৰ বাবে আগমনৰ কি লাগে, হেল্পিং লাগে, মানে সহায় লাগে। তেনেকুৱাৰ ক্ষেত্ৰতহে আগমনৰ প্ৰয়োজনীয় বোলা বস্তুটো ওলাই আহে। গতিকে এইটো হৈছে আগমনৰ প্ৰয়োজনীয়তা সম্পৰ্কে আলোচনা। তাৰপিছত আমাৰ আকৌ কথা আছে যে আগমনৰ সমস্যা। এতিয়া আগমনৰ সমস্যানো কেনেকৈ হয়, যে আগমনৰ সমস্যাটো কেনেকৈ হয়, ধৰি লোৱা আমি আগমন অনুমান কি আমি জানো, যে আগমন অনুমান কি হয়, যেতিয়া বিশেষৰ পৰা আমি সামান্যলৈ গতি কৰিম, সেইটো হৈছে আগমনৰ সমস্যা। যেতিয়া আমি গম যে আগমন অনুমান কি, যে আগমন অনুমান হৈছে যেতিয়া আমি বিশেষৰ পৰা আমি সামান্যলৈ গতি কৰিম, সেইটো হৈছে আগমন অনুমান। এতিয়া আগমনৰ সমস্যানো কেনেকৈ সৃষ্টি হয় সেই কথাখন আমাক লাগিল। গতিকে প্ৰথম কথা যে আগমন অনুমানত যিহেতু বিশেষ বিশেষ সম্বন্ধৰ পৰা সামান্য সম্বন্ধ জ্ঞানত উপনীত হোৱা যায়, কিহৰ ভিত্তিত, অভিজ্ঞতাৰ ভিত্তিত। প্ৰশ্নটো তাতে ওলাই আহে যে কেনেকুৱা প্ৰশ্ন, যে অভিজ্ঞতাৰ ভিত্তিত আমি কিদৰে সামান্য সংশ্লেষক বচন প্ৰতিষ্ঠা কৰোঁ। প্ৰশ্নটো তাতেই যে অভিজ্ঞতাৰ ভিত্তিত আমি বিশেষ বিশেষ সম্বন্ধৰে জ্ঞান পাওঁ, কিন্তু সামান্য সম্বন্ধৰ কিন্তু জ্ঞান নাপাওঁ, আৰু সেইটোৱে হৈছে আগমনৰ সমস্যা। কিয়নো যে ৰাম অমুক মৰণশীল, তমুক মৰণশীল ধৰি লোৱা, বা ৰাহুল মৰণশীল, হেমেন মৰণশীল, বীৰেন মৰণশীল, এইবিলাকৰ বিশেষ বিশেষ মানুহৰ মৃত্যুৰ জ্ঞান পাব পাৰোঁ, কিন্তু চব মানুহৰ মৃত্যুৰ জ্ঞান আমি পাব নোৱাৰোঁ। কিয়নো কাৰণ অভিজ্ঞতাৰ যোগেদি আমি বিশেষ বিশেষ সম্বন্ধৰহে জ্ঞান পাওঁ, সামান্য সম্বন্ধৰ জ্ঞান নাপাওঁ। কিন্তু এই সমস্যাটোৰো কি আছে, সমাধান আছে। কেনেকুৱা সমাধান, যে দুটা নীতি আছে, সেই দুটা নীতিৰ যোগেদি কি হয় যে আগমনৰ সমস্যা সমাধান হয়। আৰু সেই নীতি দুটা হৈছে প্ৰকৃতিৰ হৈছে একৰপতা বিধি, প্ৰকৃতিৰ একৰপতা বিধি। তোমালোকে পাইছা আগমনৰ সমস্যা সমাধানৰ বাবে দুটা নীতি আছে, আৰু এই নীতিটোতে আহিছে প্ৰকৃতিৰ একৰপতা বিধি আৰু কাৰ্যকৰণ বিধি। গতিকে প্ৰকৃতিৰ একৰপতা বিধি মানে কি, যে প্ৰকৃতিৰ একৰপতা বিধি মানে হৈছে একে পৰিস্থিতিত প্ৰকৃতি একে আচৰণ কৰে, আৰু কাৰ্যকৰণ বিধি মানে কি, যে প্ৰতিটো ঘটনাৰ অন্তৰত একোটা কাৰণ থাকে, কাৰণ নহ'লেও কোনো কাৰ্য সংঘটিত হ'ব নোৱাৰে। গতিকে প্ৰকৃতিৰ একৰপতা বিধি মানে আমি বুজি পালোঁ যে একে পৰিস্থিতিত প্ৰকৃতিয়ে সদায় একে আচৰণ কৰে, যেনে সূৰ্য পূবফালে উদয় হৈ আছে আৰু পশ্চিমত মাৰ যাই আছে, ঠিক তেনেকৈ কাৰ্যকৰণ বিধি মানে কি, যে প্ৰতিটো ঘটনাৰ অন্তৰত একোটা কাৰণ আছে, কাৰণ নোহোৱাকৈ কোনো কাৰ্য সংঘটিত হ'ব নোৱাৰে। গতিকে আগমনৰ সমস্যা বুলি কোৱালে যে অভিজ্ঞতাৰ ভিত্তিত কিদৰে আমি সামান্য সংশ্লেষক বচন প্ৰতিষ্ঠা কৰোঁ, সেইটো হৈছে আগমনৰ সমস্যা। আৰু এই আগমনৰ সমস্যা সমাধানৰ দুটা উপায় আছে, সেই উপায় দুটা হৈছে প্ৰকৃতিৰ একৰপতা বিধি আৰু কাৰ্যকৰণ বিধি। গতিকে এইটো হৈছে আগমনৰ সমস্যা সম্পৰ্কে আলোচনা। তাৰপিছত
কথা আহিল কি যে আগমনৰ বিভিন্ন প্ৰকাৰ। গতিকে আগমনৰ বিভিন্ন প্ৰকাৰ বুলি কোৱাৰ লগে লগে যে আগমন প্ৰধানত দুই প্ৰকাৰৰ আছে, এটা হৈছে প্ৰকৃত আগমন, আনটো হৈছে তথাকথিত আগমন। গতিকে এই প্ৰকৃত আগমন আকৌ কি, তাতো আকৌ কুৱেশ্যন আহিল যে প্ৰকৃত আগমন হৈছে য'ত আগমনৰ মূল লক্ষণ আগমনাত্মক জাপ থাকিব। আগমনাত্মক জাপ মানে কি আকৌ, য'ত বিশেষৰ পৰা সামান্য বা কিছুমানৰ পৰা সকলোলৈ লৈ যোৱা ঊৰ্ধমুখী, গতিকে কি বুলি কোৱা হয়, আগমনাত্মক জাপ বুলি কোৱা হয়। আমি আগতে পাইছোঁ যে আগমনাত্মক জাপ য'ত কি থাকিব, আগমনৰ মূল লক্ষণ আগমনাত্মক জাপ থাকিব, সেইটো হৈছে প্ৰকৃত আগমন। আৰু তথাকথিত আগমন হৈছে য'ত আগমনৰ মূল লক্ষণ নাথাকে, সেইটো হৈছে তথাকথিত আগমন। গতিকে এই প্ৰকৃত আগমনৰ কিছুমান কি আছে, প্ৰকাৰ আছে। প্ৰকাৰসমূহ হ'ল যে বৈজ্ঞানিক আগমন, অবৈজ্ঞানিক আগমন আৰু সাদৃশ্য অনুমান। ঠিক তেনেকৈ তথাকথিত আগমনৰ কিছুমান প্ৰকাৰ আছে, পূৰ্ণ আগমন, যুক্তি সাদৃশ্য অনুমান বা ইয়াত আৰু এটা আছে যে ঘটনা সংযোজন, মনত ৰাখিবা। গতিকে এই প্ৰকাৰ সম্পৰ্কে তোমালোকে আলোচনা কৰিবা। গতিকে এই প্ৰকাৰসমূহৰ বিষয়ে তোমালোকে জানিব লাগিব যে আমি এতিয়া ইয়াক যদি আলোচনা কৰিবলগীয়া হয় যে প্ৰকৃত আগমনৰ প্ৰকাৰ হিচাপে প্ৰথম প্ৰকাৰটো আছিল যে বৈজ্ঞানিক আগমন। এতিয়া বৈজ্ঞানিক আগমন কি, যে বৈজ্ঞানিক আগমন হৈছে য'ত বিশেষৰ পৰা সামান্য সত্যতে উপনীত হয়, কিন্তু দুটা বিধিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই হয়। সেই বিধি দুটা হৈছে প্ৰকৃতিৰ একৰপতা বিধি আৰু দুই নম্বৰটো হৈছে কাৰ্যকৰণ বিধি। গতিকে এই দুটা বিধিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই যেতিয়া আমি যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰোঁ, সেইটো হৈছে কি, বৈজ্ঞানিক আগমন। আৰু এই বৈজ্ঞানিক আগমনৰ কিছুমান উদাহৰণ আছে। উদাহৰণ কি, ধৰি লোৱা যে ৰাম মৰণশীল, ৰাম হয় মৰণশীল, হৰি হয় মৰণশীল, গতিকে সকলো মানুহ হয় মৰণশীল। ডেট মিনছ কি, বিশেষৰ পৰা সামান্যলৈ গতি কৰিছে। বিশেষ কোন, ৰাম হৰি, গতিকে বিশেষৰ পৰা কেনেকৈ সামান্যলৈ গতি কৰিছে, যে ৰাম হয় মৰণশীল, যদু হয় মৰণশীল বা মধু হয় মৰণশীল, লাষ্টত কি বুলি মন্তব্য দিছে, সকলো মানুহ হয় মৰণশীল। এইটো হৈছে এক্সাম্পল বা এইটো উদাহৰণ। গতিকে এই বৈজ্ঞানিক আগমনৰ কিছুমান কি আছে, বৈশিষ্ট্য আছে। বৈশিষ্ট্যটো কেনেকুৱা, যে বৈজ্ঞানিক আগমনে যি আমি সিদ্ধান্ত পচন কি পালোঁ, যে সকলো মানুহ হয় মৰণশীল বা সকলো হয় মৰণশীল। এই সিদ্ধান্ত যে বৈজ্ঞানিক আগমন কি কৰে, সিদ্ধান্তস্বৰূপে এটা যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰে। কি যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰিলে, বা সকলো হয় মৰণশীল বা সকলো মানুহ হয় মৰণশীল। এই যথাৰ্থ সামান্য বচনটো কি কৰে, প্ৰতিষ্ঠা কৰে, কোনে, বৈজ্ঞানিক আগমনে। এইটো এটা মেইন বৈশিষ্ট্য। নাম্বাৰ টু বৈশিষ্ট্য, যে বৈজ্ঞানিক আগমনে যি সিদ্ধান্তস্বৰূপে যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰিলে, সেইটো পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কৰে। নাম্বাৰ টু, পৰ্যবেক্ষণ মানে কি, আকৌ তাতো কুৱেশ্যন আহিল যে পৰ্যবেক্ষণ মানে হৈছে নিৰীক্ষণ আৰু পৰীক্ষণক উভয়কে কি বুলি কোৱা হয়, পৰ্যবেক্ষণ বুলি কোৱা হয়। এইটো হৈছে দুই নম্বৰ বৈশিষ্ট্য। তিন নম্বৰ বৈশিষ্ট্য কি, যে তিন নম্বৰ বৈশিষ্ট্য হৈছে যে এই আগমনৰ প্ৰধান বৈশিষ্ট্য হৈছে এটা আগমনাত্মক জাপ। মই আগত ক'লোৱেই, আগমনাত্মক জাপ মানে হৈছে য'ত বিশেষৰ পৰা সামান্যলৈ বা কিছুমানৰ পৰা সকললৈ লৈ যোৱা ঊৰ্ধমুখী যিটো গতি আছে, সেইটো হৈছে আগমনাত্মক জাপ। এইটো হৈছে তিন নম্বৰ বৈশিষ্ট্য। চাৰি নম্বৰ বৈশিষ্ট্যটো হৈছে, যে চাৰি নম্বৰ বৈশিষ্ট্যটো হ'ল যে বৈজ্ঞানিক আগমন দুটা মূল বিধিৰ ওপৰত প্ৰতিষ্ঠিত, আৰু এই বিধি দুটা হৈছে প্ৰকৃতিৰ একৰপতা বিধি আৰু কাৰ্যকৰণ বিধি। প্ৰকৃতিৰ একৰপতা বিধি মানে কি, যে একে পৰিস্থিতিত প্ৰকৃতিয়ে সদায় একেই আচৰণ কৰে, আৰু কাৰ্যকৰণ বিধি মানে কি, যে প্ৰত্যেক ঘটনাৰ অন্তলত একোটা কাৰণ থাকে, কাৰণ নহ'লে কোনো কাৰ্য সংঘটিত হ'ব নোৱাৰে। এইকেইটা হৈছে বৈজ্ঞানিক আগমনৰ বৈশিষ্ট্য, যিকেইটা বৈশিষ্ট্য তোমালোকে মনত ৰাখিবা। তাৰোপৰি আৰু এটা কথা আছে, যে বৈজ্ঞানিক আগমনৰ সিদ্ধান্তটো কিয় নিশ্চিত স্বভাৱৰ, এইকাৰণে সিদ্ধান্তটো নিশ্চিত স্বভাৱৰ, কাৰণ বৈজ্ঞানিক আগমন কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত। কাৰ্যকৰণ সম্বন্ধ মানে কি, মই আকৌ ক'লোঁ যে প্ৰতিটো ঘটনাৰ অন্তলত একোটা কাৰণ থাকে, কাৰণ নোহোৱাকৈ কোনো কাৰ্য সংঘটিত হ'ব নোৱাৰে। গতিকে বৈজ্ঞানিক আগমন যিহেতু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত, গতিকে তাৰ সিদ্ধান্তটো সদায় নিশ্চিত স্বভাৱৰ। তাৰ পিছত কথা আহিল কি অবৈজ্ঞানিক আগমন। অবৈজ্ঞানিক আগমন কি, একেই কথা, খালি অকণমান বেলেগ, যে অবৈজ্ঞানিক আগমনতো বিশেষৰ পৰা সামান্যলৈ গতি কৰে, কিন্তু কাৰ্যকৰণ বিধিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই নকৰে। অনলিয়ন অবাধিত অভিজ্ঞতাৰ ওপৰত নিৰ্ভৰ কৰি পেলাইহে যে যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰে, কোনে, অবৈজ্ঞানিক আগমনে। গতিকে এই অবৈজ্ঞানিক আগমনৰ কিছুমান কি আছে, বৈশিষ্ট্য আছে। বৈশিষ্ট্য কি, যে এই অবৈজ্ঞানিক আগমনে সিদ্ধান্তস্বৰূপে এটা যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰে। আমি যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰে মানে আমি বৈজ্ঞানিক আগমন পালোঁ, ধৰি লোৱা লাষ্টৰ যিটো সিদ্ধান্ত সেইটোকে হৈছে যথাৰ্থ সামান্য বচন। মনত ৰাখিবা যে অবৈজ্ঞানিক আগমনে সিদ্ধান্ত হিচাপে এটা যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰে, আৰু এই যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰোঁতে পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰ কৰিব লাগে, বৈজ্ঞানিকৰ নিচিনাকৈ। যে বৈজ্ঞানিক আগমনত যিটো আছিল, যে যিটো যথাৰ্থ যিটো ধৰি লোৱা যিটো সিদ্ধান্ত হিচাপে যিটো সামান্য বচন প্ৰতিষ্ঠা কৰে, হা, সেইটো বৈজ্ঞানিক আগমনৰ নিচিনাকৈ অবৈজ্ঞানিক আগমনতো যে পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰ কৰিবলগীয়া হয়। ডেট মিনছ কি, যে অবৈজ্ঞানিক আগমনতো সিদ্ধান্তস্বৰূপে যিটো যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰে, সেইটো পৰ্যবেক্ষণৰ ওপৰত
নির্ভর করবলগা হয়। তাৰে পিছত আকৌ গতত কৈছে যে অকল পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰ কৰিলে নহ'ব, তাৰ লগতে অনুমানৰো কি ল'ব লাগিব, হেল্পিং ল'ব লাগিব। যিটো কথা তোমালোকে পাইছা যে অনুমানৰো কি ল'ব লাগিব, সহায় ল'ব লাগিব। আমি পাইছোঁ ইয়াত, ইয়াত চালে তোমালোকে গম পাবা যে ইয়াত আছে লাষ্ট লাইনটো, অবজ্ঞানী আগমনে কিছুমান বিশেষ বিশেষ দৃষ্টান্ত পৰ্যবেক্ষণ কৰি অনুমানৰ জৰিয়তে জড়িত সামান্য বচনটো কি কৰে, প্ৰতিষ্ঠা কৰে। ডেট মিনচ কি, অবজ্ঞানিক আগমনে যে পৰ্যবেক্ষণৰতো হেল্পিং লয়ে, তাৰ লগতে অনুমানৰো কি লয়, অনুমানৰো কি লয়, সহায় লয়। এইটো হৈছে, এইটো হৈছে তিনি নম্বৰ বৈশিষ্ট্য। চাৰি নম্বৰ বৈশিষ্ট্যটো কি, যে অবৈজ্ঞানিক আগমন যে অভিজ্ঞতাৰ একৰূপতাৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কি কৰে, যথাযথ সামান্য বচন প্ৰতিষ্ঠা কৰে। এইটো হৈছে চাৰি নম্বৰ বৈশিষ্ট্য। পাঁচ নম্বৰ বৈশিষ্ট্য কি, যে অবৈজ্ঞানিক আগমনৰ যি অবৈজ্ঞানিক আগমন যিহেতু অবৈজ্ঞানিক আগমন যিহেতু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয়, গতিকে এইটো হৈছে চাৰি নম্বৰ বৈশিষ্ট্য, অবৈজ্ঞানিক আগমন কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয়। পাঁচ নম্বৰ বৈশিষ্ট্যটো আছে যে অবৈজ্ঞানিক আগমন যিহেতু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয়, গতিকে তাৰ সিদ্ধান্তটো কি অবভিয়াছলি কি হ'ব, সম্ভাৱনামূলক হ'ব। এইটো হৈছে পাঁচ নম্বৰ বৈশিষ্ট্য। গতিকে এইখিনি কথা আমি জানিব লাগিব যে অবৈজ্ঞানিক আগমনৰ বৈশিষ্ট্যনো কি, সেই কথা আমি জানিব লাগিব। গতিকে অবৈজ্ঞানিক বৈশিষ্ট্য সম্পৰ্কে তোমালোকে এইখিনি কথা লিখিলে হ'ল। তাৰপিছত তোমালোকে মনত ৰাখিবা যে বৈজ্ঞানিক আৰু অবৈজ্ঞানিক আগমনৰ তুলনা, তুলনা বুলি কোৱাৰ লগে লগে আমাৰ এটা কথাই মনলৈ আহে, সেই কথাটো হৈছে যে তুলনা বুলি কোৱাৰ লগে লগে তাত সাদৃশ্য সোমাব আৰু বৈসাদৃশ্য সোমাব। এতিয়া বৈজ্ঞানিক কি, অবৈজ্ঞানিক কি, মই আগত ক'লোৱেই যে বৈজ্ঞানিক আগমন কি হয়, বিশেষৰ পৰা সামান্যলৈ যায়, কিন্তু প্ৰকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকৰণ বিধিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই আগবাঢ়ে। কিন্তু অবৈজ্ঞানিক আগমনত কিন্তু অকল অবাধিত অভিজ্ঞতাৰ ওপৰত নিৰ্ভৰ কৰি পেলাই এটা যথাযথ সামান্য বচন প্ৰতিষ্ঠা কৰে, কিন্তু কাৰ্যকৰণ বিধিৰ ওপৰত নিৰ্ভৰ কিন্তু অবৈজ্ঞানিক আগমনে নকৰে। হা, গতিকে এইখিনি হৈছে সিহঁত দুটাৰ মাজত পাৰ্থক্য। কিন্তু ইহঁত দুটাৰ মাজত যেতিয়া আমি তুলনা কৰিম, তুলনা কৰিবলৈ যাওঁতে গতিকে আমি এটা কথা মনত ৰাখিব লাগিব যে দুয়োটাৰে মাজত সাদৃশ্যনো কি আছে আৰু দুয়োটাৰে মাজত বৈসাদৃশ্য কি আছে। এতিয়া সাদৃশ্য বুলি ক'লে আমাৰ এটা কথাই মনলৈ আহে যে সাদৃশ্য হৈছে দুয়োটাই, হ্যাঁ, দুইটাই যথাযথ সামান্য পচন কি করে, প্রতিষ্ঠা করে। আমি আগতে পাইছো যে দুইটাই কি করে, যথাযথ সামান্য পচন প্রতিষ্ঠা করে দুইটারে। এইটো হচ্ছে প্রথম সিমিলারিটি। তারপর দুইটাই, আমি আগতে পাইছো দুইটাই পর্যবেক্ষণের উপর নির্ভর করে, এইটো দুই নম্বর সাদৃশ্য। তিন নম্বর কি, দুইটাই আকো কি করে, যে অকল পর্যবেক্ষণের উপরতে নির্ভর নকরে, তার লগতে আকো অনুমানেরও কি লয়, হেল্পিং লয়। এইটো তিন নম্বর সিমিলারিটি। চাৰি নম্বর সিমিলারিটি কি, যে দুইটা আগো মানে কি, যিহেতু দুইটা আগমনৰে মূল লক্ষণ আগমনাত্মক জাপ থাকে, আৰু সেই দিশৰ পৰা দুইটাকে আমি কি বুলি ক'ব পাৰোঁ, যে প্ৰকৃত আগমন বুলি ক'ব পাৰোঁ। যিহেতু প্ৰকৃত আগমনত আগমনৰ মূল লক্ষণ আগমনাত্মক জাপ থাকে, এইটো হৈছে চাৰি নম্বৰ বহি, চাৰি নম্বৰ সাদৃশ্য। তাৰপিছত ইহঁত দুইটাৰ মাজত কিছুমান কি আছে, বৈসাদৃশ্য আছে। বৈসাদৃশ্য কি, যে বৈজ্ঞানিক আগমনত যে কেনেকুৱা আমি, যে কেনেকুৱা দৃষ্টান্তসমূহ কেনেকৈ আমি সংগ্ৰহ কৰোঁ, যে বৈজ্ঞানিক আগমনত বিশেষ বিশেষ যে দৃষ্টান্তসমূহ সংগ্ৰহ কৰোঁ কিহৰ জৰিয়তে, নিৰীক্ষণৰ পৰীক্ষণৰ জৰিয়তে। কিন্তু অবৈজ্ঞানিক আগমনত কেৱল কিন্তু নিৰীক্ষণৰ দ্বাৰাহে আমি কি কৰোঁ, সংগ্ৰহ কৰোঁ। তাৰে পিছত কথা আহিল কি, যে বৈজ্ঞানিক আগমন কিন্তু, যে বৈজ্ঞানিক আগমনৰ কিন্তু মূল ভিত্তি হিচাপে আমি ক'ব পাৰোঁ যে প্ৰকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকৰণ বিধি। কিন্তু অবৈজ্ঞানিক আগমনৰ মূল ভিত্তি আমি ক'ব পাৰোঁ অনলিয়ন অবাধিত অভিজ্ঞতা, অনলিয়ন অবাধিত অভিজ্ঞতা, কিন্তু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত কি নহয়, প্ৰতিষ্ঠিত নহয়। গতিকে মনত ৰাখিবা ব্ৰহ্ম ছাত্ৰ ছাত্ৰীসকল, গতিকে বৈজ্ঞানিক আগমনত, বৈজ্ঞানিক আগমনৰ মূল ভিত্তি দুটা, এটা হৈছে প্ৰকৃতিৰ একৰূপতা বিধি, আনটো হৈছে কাৰ্যকৰণ বিধি। অবৈজ্ঞানিক আগমনৰ মূল ভিত্তি হৈছে অনলিয়ন অবাধিত অভিজ্ঞতা বা অভিজ্ঞতাৰ একৰূপতা। গতিকে এইখিনি হৈছে, তাৰপিছত আৰু এটা আছে তোমালোকৰ পাৰ্থক্য, যে বৈজ্ঞানিক আগমন হৈছে এটা জটিল প্ৰক্ৰিয়া। এইকাৰণে কৈছে বৈজ্ঞানিক আগমন জটিল প্ৰক্ৰিয়া, কাৰণ বৈজ্ঞানিক আগমনটো কাৰ্যকৰণ সম্বন্ধৰত প্ৰতিষ্ঠিত, কিন্তু অবৈজ্ঞানিক আগমন কিন্তু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয়। কিয়নো অবৈজ্ঞানিক আগমন কিন্তু, তোমালোকে জানাই চাগে যে বৈজ্ঞানিক আগমন এটি জটিল প্ৰক্ৰিয়া। এইকাৰণে কৈছে যে বৈজ্ঞানিক আগমন জটিল প্ৰক্ৰিয়া, কাৰণ বৈজ্ঞানিক আগমনৰ সিদ্ধান্ত কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত। কিন্তু অবৈজ্ঞানিক আগমনক সৰল প্ৰক্ৰিয়া বুলি কৈছে, কাৰণ কিয়নো, কাৰণ অবাধিত অভিজ্ঞতাৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কি কৰে, এটা যথাযথ সামান্য বচন প্ৰতিষ্ঠা কৰে। সেইকাৰণে অবৈজ্ঞানিক আগমনক অতি সৰল প্ৰক্ৰিয়া বুলিহে কি কৰিছে, গণ্য কৰিছে।
তার পিছত কথা আহিল কি যে বৈজ্ঞানিক আগমন যেহেতু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত, গতিকে তাৰ সিদ্ধান্তটো কি হ'ব? নিশ্চিত খবৰ হ'ব। আনহাতে অবৈজ্ঞানিক আগমন কিন্তু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয়, গতিকে সেইকাৰণে তাৰ সিদ্ধান্তটো কি হ'ব? সম্ভাৱনামূলক হ'ব। গতিকে এইকেইটা, গতিকে মৰ্ম ছাত্ৰ ছাত্ৰীসকল, যদি বৈজ্ঞানিক আৰু অবৈজ্ঞানিক আগমনৰ যদি তুলনা কৰিবলৈ দিয়ে, তেতিয়াহ'লে তোমালোকে সাদৃশ্য আৰু বহাদৃশ্য সোমাই দিবা। তাৰপিছত নেক্সট পইণ্ট আহিল কি যে অবৈজ্ঞানিক আগমনৰ মূল্য। গতিকে অবৈজ্ঞানিক আগমনৰ মূল্য সম্পৰ্কে আলোচনা কৰিবলৈ যোৱাৰ আগত আমি প্ৰথমতে অবৈজ্ঞানিক আগমনো কি আমি জানিছোঁ, তথাপিও আকৌ এবাৰ কৈ দিছোঁ যে অবৈজ্ঞানিক আগমন হৈছে যে অবাধিত অভিজ্ঞতাৰ ওপৰত নিৰ্ভৰ কৰি পেলাই এটা যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰা। ক'ত? অবৈজ্ঞানিক আগমন। আৰু লগতে ক'ব পাৰি যে কাৰ্যকৰণ সম্বন্ধৰ ওপৰত কিন্তু ই প্ৰতিষ্ঠিত নহয়, গতিকে সেইকাৰণে তাৰ সিদ্ধান্তটো কি? সম্ভাৱনামূলক। তাৰপিছত আকৌ মন্তব্য দিব লাগিব যে কি মন্তব্য দিব লাগিব, যিহেতু আমাক প্ৰশ্নটো কি যে অবৈজ্ঞানিক আগমনৰ মূল্য, গতিকে অবৈজ্ঞানিক আগমনৰ মূল্য সম্পৰ্কত বিভিন্ন তৰ্কবিদে কিন্তু বিভিন্ন মন্তব্য দিছে। তাৰে ভিতৰত আমি বেকনৰ নামটো আমি কি কৰিব পাৰোঁ যে উল্লেখ কৰিব পাৰোঁ। বেকনে কিন্তু অবৈজ্ঞানিক আগমনৰ কোনো মূল্যৰ কথা স্বীকাৰ কৰা নাই, কিয়নো ই বৈজ্ঞানিক দৃষ্টিকোণৰ পৰা বোলে অবৈজ্ঞানিক কোনো মূল্যই নাই। এইটো কাৰ মন্তব্য? বেকনৰ মন্তব্য। নাম্বাৰ টু মন্তব্য কি যে নাম্বাৰ টু মন্তব্য দিছে যে কিছুমান তৰ্কবিদে যদিও আমি জানো যে অবৈজ্ঞানিক আগমনৰ সিদ্ধান্তটো সম্ভাৱনামূলক, কিয়নো ই কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত, গতিকে সেই দিশৰ পৰা ইয়াত মূল্য নাই যেন লাগে, তথাপি কিন্তু ইয়াৰ মূল্য নথকাও নহয়। কাৰণ যে ইয়াত ক'ব পাৰি যে আমি এটা উদাহৰণৰ যোগেদি গম পাব পাৰি, যিহেতু অবাধিত অভিজ্ঞতাৰ কথা কোৱা হয় অবৈজ্ঞানিক আগমনত, গতিকে তোমালোকে আকৌ মোক প্ৰশ্ন কৰিবা যে অবাধিত অভিজ্ঞতা মানেনো কি? অবাধিত অভিজ্ঞতা মানে হৈছে বিৰোধী দৃষ্টান্ত নথকা। ডেট মিনছ কি, আমি এই দুনিয়াখনত দেখা পাই আছোঁ বা এই বাস্তৱ জগতত দেখা পাই আছোঁ, আমি যিমানবিলাক কাউৰী দেখিছোঁ কিন্তু চববিলাক কাউৰীৰ বৰণ কিন্তু কলাই, গতিকে তাৰ বিৰোধী দৃষ্টান্ত নেদেখা, সেইটোকে কৈছে বিৰোধী দৃষ্টান্ত নেদেখা। গতিকে অবাধিত অভিজ্ঞতা মানে সেইটো বুজায়, মানে বিৰোধী দৃষ্টান্ত নথকাটো বুজায়। গতিকে সকলো কাউৰী হয় যে কলা, তাৰ বিৰোধী যি দৃষ্টান্ত নাই এই কথাষাৰে বুজায়। গতিকে সেই দিশৰ পৰা আকৌ অকণমান যে মূল্য নথকা যেনো নহয়, ডেট মিনছ কি যে মূল্য থকা যেনেই লাগে সেই দিশৰ পৰা। গতিকে কিছুমান তৰ্কবিদে তেনেকৈ কি কৰিছে, মন্তব্য দিছে। ডেট মিনছ কি অবৈজ্ঞানিক আগমনক মূল্যহীন প্ৰক্ৰিয়া নহয় বুলিও কোৱা নাই। ডেট মিনছ কি ইয়াত, ডেট মিনছ কি অবৈজ্ঞানিক আগমনৰ মূল্য আছে সেইটো কথা বুজাইছে। তাৰপিছত ফাউলাও কিছুমান কি দিছে, মন্তব্য দিছে। যে কেনেকুৱা মন্তব্য, যে অবৈজ্ঞানিক আগমনৰ মূল্য সম্পৰ্কত যে দুটা বিষয়ৰ ওপৰত নিৰ্ভৰ কৰে বুলি কৈছে ফাউলাই। এটা হৈছে যে অভিজ্ঞতাত, আমি অভিজ্ঞতাত বিভিন্ন কিছুমান দৃষ্টান্ত পাওঁ। কেনেকুৱা দৃষ্টান্ত? যদি সৰ্বাধিক দৃষ্টান্তৰ সংখ্যা বেছি হয় তেতিয়াহ'লে অবৈজ্ঞানিক সম্ভাৱনাৰ মূল্যটো বেছি হ'ব বা অবৈজ্ঞানিকৰ মূল্য বেছি হ'ব। যদিহে সৰ্বাধিক দৃষ্টান্তৰ সংখ্যা কমি যায়, ডেট মিনছ কি পজিটিভ হ'লে বাঢ়িব আৰু নিগেটিভ হ'লে কমিব। এইটো নাম্বাৰ ওৱান মন্তব্য কাৰ? ফাউলাৰ। নাম্বাৰ টু, যদি নৰ্থক দৃষ্টান্ত অনুপস্থিত থাকে, ডেট মিনছ কি নিগেটিভ হ'লে, নিগেটিভ যদি নিগেটিভ দৃষ্টান্ত ইয়াত কৈছে, যদি নৰ্থক দৃষ্টান্তৰ অনুপস্থিতি থাকে, ডেট মিনছ কি যদি নৰ্থক দৃষ্টান্তৰ পৰিমাণটো যদি কম হয় বা দৃষ্টান্ত সংখ্যা যদি কম হয়, ডেট মিনছ কি অবৈজ্ঞানিক আগমনৰ সম্ভাৱনা মূল্যটো বাঢ়ি যাব। যিহেতু আগতে কৈছে যে পজিটিভ বুলি বাঢ়ে নিগেটিভ বুলি কমে, ঠিক তেনেকৈ যদি নৰ্থক দৃষ্টান্তৰ অনুপস্থিতি থাকে বা নিগেটিভৰ পৰিমাণটো যদি কম থাকে, ডেট মিনছ কি অবৈজ্ঞানিক আগমনৰ মূল্যটো বাঢ়ি যাব, তেনেকুৱা কথা। গতিকে আমি ইয়াকে ক'ব পাৰোঁ যে অবৈজ্ঞানিক আগমনৰ মূল্য সম্পৰ্কত বিভিন্ন তৰ্কবিদে বিভিন্ন মন্তব্য দিছে, তথাপিও কিন্তু আমি অবৈজ্ঞানিক আগমনৰ মূল্য নাই বুলি আমি ক'ব নোৱাৰোঁ। মূল্য নাই বুলি ক'ব নোৱাৰি, ডেট মিনছ কি মূল্য আছে। এইকাৰণে হৈছে যদিহে আমি ভৱিষ্যতে বৈজ্ঞানিক আগমনৰ নিচিনাকৈ কাৰ্যকৰণ সম্বন্ধ যদি আমি নিৰ্ণয় কৰিব পাৰোঁ, তেতিয়াহ'লে ই বৈজ্ঞানিক আগমনৰ নিচিনাকৈ কিন্তু উন্নত পৰ্যায়লৈ লৈ যাব পৰা যাব। গতিকে তাক আমি মূল্য নাই বুলিও ক'ব নোৱাৰোঁ। গতিকে এইটো পইণ্ট হৈছে অবৈজ্ঞানিক আগমনৰ মূল্য সম্পৰ্কে আলোচনা। তাৰপিছত নেক্সট পইণ্টটো যদি তোমালোকক আলোচনা কৰিবলগীয়া হয়, যে নেক্সট পইণ্টটো আছে যে সাদৃশ্য অনুমান। যে সাদৃশ্য অনুমান কি, ধৰি লোৱা সাদৃশ্য অনুমান চিম্পল যদি আমি বাক্যত ক'বলগীয়া, ধৰি লওক এ আৰু বি, ধৰি লওক এ এটা মানুহ, বি এটা মানুহ, এৰ যিখিনি গুণ বিত আছে বা বিৰ যিখিনি গুণ এৰ তাত আছে, গতিকে সেইটোকে আমি কি ক'ব পাৰোঁ যে সাদৃশ্যমান বুলি ক'ব পাৰোঁ, বা সাদৃশ্যমূলক অনুমান বা সাদৃশ্য অনুমান। গতিকে এই সাদৃশ্য অনুমানৰ কিছুমান কি আছে, বৈশিষ্ট্য আছে। কেনেকুৱা বৈশিষ্ট্য? ধৰি লোৱা যে সাদৃশ্য অনুমানত এটা বিশেষ দৃষ্টান্তৰ পৰা আন এটা বিশেষ দৃষ্টান্তত উপনীত হৈ যায়। ডেট মিনছ কি সাদৃশ্য অনুমানত অন্যন এটা বিশেষ দৃষ্টান্তৰ পৰা আন এটা বিশেষ দৃষ্টান্তত পৰে, ডেট মিনছ কি বিশেষৰ পৰা সামান্যলৈ গতি নকৰে। সাদৃশ্য অনুমানত বিশেষৰ পৰা সামান্যলৈ গতি নকৰে, ডেট মিনছ যে সাদৃশ্য অনুমানত অনলি বিশেষৰ পৰা বিশেষলৈহে কি কৰে, গতি কৰে। আৰু নাম্বাৰ টু বৈশিষ্ট্য ক'ব পাৰোঁ সাদৃশ্য অনুমানত, যে সাদৃশ্য অনুমানত এটা হৈছে দুটা বস্তু বা দৃষ্টান্তৰ মাজত কিছুমান গুণ,
আর সেই গুণটুক যাদৃশ্য অনুমান যাদৃশ্যর কথা কৈছে, সাদৃশ্যমূলক অনুমানৰ যেটো মূল ভিত্তি সাদৃশ্য অনুমান, গতিকে ভিত্তিৰ কথা কৈছে সেইটো কিন্তু সেই যিটো সাদৃশ্যৰ কথা কৈছে যে সাদৃশ্য অনুমানৰ মূল ভিত্তি হৈছে সাদৃশ্য জ্ঞান, কিন্তু সেই সাদৃশ্য কিন্তু অসম্পূৰ্ণ সাদৃশ্য। মনত ৰাখিবা মৰম ছাত্ৰ ছাত্ৰীসকল, যে সাদৃশ্য অনুমানৰ যে সাদৃশ্যৰ কথা কৈছে সেই সাদৃশ্য কিন্তু অসম্পূৰ্ণ সাদৃশ্য। সাদৃশ্য অনুমানৰ মূল ভিত্তি হৈছে সাদৃশ্য জ্ঞান, আৰু সেই সাদৃশ্যটো হৈছে অসম্পূৰ্ণ সাদৃশ্য। আকৌ কৈছোঁ, গতিকে সাদৃশ্য অনুমান কাৰ্যকলাপ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয়, কিয়নো তাৰ সিদ্ধান্তটো কি সম্ভাৱনামূলক। মনত ৰাখিবা যে সাদৃশ্যৰ প্ৰশ্ন কেতিয়াবা আহিব পাৰে যে সাদৃশ্য অনুমান সিদ্ধান্তটো কিয় সম্ভাৱনামূলক, কাৰণ কাৰ্যকলাপ সম্বন্ধৰ ওপৰত কি নহয় প্ৰতিষ্ঠিত নহয়। তাৰপৰা নাম্বাৰ ফ'ৰ, যে সাদৃশ্য অনুমান যিহেতু প্ৰকৃত আগমনৰ প্ৰকাৰ, গতিকে আমি আগত পাইছোঁ যিহেতু তাত কি আগমনাত্মক জাপ বোলা বস্তুটো আছে, প্ৰকৃত আগমন বুলি কোৱাৰ লগে লগে তাৰ আগমনত জাপ বোলা বস্তুটো আছেই, আমি আগতে জানো যিহেতু সাদৃশ্য অনুমান প্ৰকৃত আগমন, ডেট মিনছ কি তাত আগমনাত্মক জাপ আছে। গতিকে মৰম ছাত্ৰ ছাত্ৰীসকল, এই চাৰিটা বৈশিষ্ট্য তোমালোকে ধুনীয়াকৈ বুজি ল'লে হ'ল। তাৰপিছত সাদৃশ্য অনুমান মূল্য সম্পৰ্কে আলোচনা আছে, যে সাদৃশ্য অনুমানৰ মূল্য সম্পৰ্কে আলোচনা কৰাৰ আগত আমি সাদৃশ্য অনুমান কি আমি বুজি ল'লোঁ, যে দুটা বস্তু আছে ধৰি লোৱা, দুটা বস্তুৰ গুণ বা লক্ষণ, এটা বস্তুত যিখিনি আছে আনটো বস্তুটো যেতিয়া থকা বুলি আমি অনুমান কৰিম, সেইটো হৈছে সাদৃশ্য অনুমান। গতিকে এই সাদৃশ্য অনুমানৰ মূল্য সম্পৰ্কে বিভিন্নজনে বিভিন্ন মন্তব্য দিছে, তথাপিও আমি যে মিলৰ মন্তব্যটো আমি ল'ব পাৰোঁ, যে মিলে কৈছে যে সাদৃশ্য অনুমানৰ পৰিমাণ কিন্তু তিনিটা বিষয়ৰ ওপৰত নিৰ্ভৰ কৰে, এটা হৈছে জ্ঞাত সাদৃশ্য পৰিমাণ, এটা আনটো হৈছে জ্ঞাত বৈসাদৃশ্যৰ পৰিমাণ, আৰু তিনি নম্বৰটো হৈছে অজ্ঞাত গুণাৱলীৰ পৰিমাণ। এতিয়া জ্ঞাত সাদৃশ্য বুলি কোৱাতে তাতো আকৌ কথা আহিল যে জ্ঞাত সাদৃশ্য মানে কি, যে সাদৃশ্য থকা ধৰি লোৱা আমি গুণ, ধৰি লোৱা কোনো এটা বিষয়বস্তুৰ আমি গুণ দেখিছোঁ, সেই গুণবিলাক বা ধৰি লোৱা বিভিন্ন গুণ আছে, ধৰি লোৱা জ্ঞাত সাদৃশ্য থকা গুণবিলাকৰ আমি প্ৰথমটো কি দিছে যে জ্ঞাত সাদৃশ্য থকা গুণবিলাকৰ পৰিমাণৰ গুৰুত্ব যিমানে বেছি হ'ব সাদৃশ্যৰ সম্ভাৱনা সিমানে বেছি হ'ব। ডেট মিনছ কি, জনা যিবিলাক গুণ আছে সেই গুণবিলাকৰ পৰিমাণ যদি আৰু গুৰুত্ব যদি বেছি হয়, ডেট মিনছ কি সাদৃশ্য অনুমানৰ মূল্যটো বেছি হ'ব। চিম্পুল লেংগুৱেজ যে এটা কথা, জ্ঞাত মানে কি জনা, আমি জনা যিবিলাক মিল থকা গুণ আছে সেই গুণবিলাকৰ পৰিমাণ আৰু গুৰুত্বটো যিমানে বেছি হয় সাদৃশ্য অনুমানৰ মূল্যটো সিমানে বেছি হ'ব। উদাহৰণস্বৰূপে ইয়াত কৈছে যে পৃথিৱী আৰু মংগল, যে পৃথিৱী আৰু মংগল সাদৃশ্যৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কথাখিনি কোৱা হৈছে। কেনেকুৱা কথা, ধৰি লওক পৃথিৱী আৰু মংগল দুয়োটাই সৌৰজগতৰ গ্ৰহ, দুয়োটাতে কি আছে মাটি পানী পৰিমিতি তাপ এইবিলাক আছে। ডেট মিনছ কি যে সাদৃশ্য অনুমানৰ যদি জ্ঞাত সাদৃশ্য থকা গুণবিলাকৰ পৰিমাণ আৰু গুৰুত্বটো যিমানে বেছি হয় তেতিয়া কি হয় সাদৃশ্য অনুমানৰ সম্ভাৱনাৰ পৰিমাণটো কি হয় বেছি হয়। এইটো হ'ল সাদৃশ্য অনুমানৰ প্ৰথম নিয়ম। দ্বিতীয় নিয়মটো হ'ল যে সাদৃশ্য জ্ঞাত বৈসাদৃশ্য থকা গুণবিলাকৰ পৰিমাণ আৰু গুৰুত্ব যিমানে বেছি হ'ব সাদৃশ্য অনুমানৰ সম্ভাৱনা সিমানে কম হ'ব। ডেট মিনছ কি সাদৃশ্য থাকিলে গুণবিলাক সাদৃশ্য থকা গুণবিলাক, ডেট মিনছ কি এটা কথাই বুজি লোৱা চিম্পুলকৈ, যে সাদৃশ্য থাকিলে সাদৃশ্য থকাৰ লগতে যে গুণবিলাকৰ পৰিমাণ যদি পৰিমাণ আৰু গুৰুত্বটো যদি বাঢ়ে তেতিয়াহ'লে সাদৃশ্য অনুমানৰ সম্ভাৱনাৰ মূল্যটো বেছি হ'ব, আৰু যদি বৈসাদৃশ্য থকা গুণবিলাকৰ পৰিমাণ আৰু গুৰুত্ব বাঢ়ি যায় বা বেছি হয়, বৈসাদৃশ্য মানে কি মিল নথকা, মিল নথকা গুণবিলাকৰ পৰিমাণ আৰু গুৰুত্ব যিমানে বেছি হয় তেতিয়া কি হ'ব যে সাদৃশ্য অনুমানৰ সম্ভাৱনাৰ মূল্যটো কমি যাব। ডেট মিনছ কি সাদৃশ্য থাকিলে মূল্যটো বাঢ়িব আৰু বৈসাদৃশ্য থাকিলে মূল্যটো কি হ'ব কমিব। চিম্পল লেংগুৱেজত যদি তুমি বুজিবলগীয়া হয় যে গুণবিলাকৰ সাদৃশ্যৰ পৰিমাণটো যদি বাঢ়ে তেতিয়াহ'লে সাদৃশ্য অনুমানৰ মূল্যটো কি হ'ব মূল্যটো বাঢ়ি যাব, আৰু সাদৃশ্যৰ মূল্যটো কেতিয়া কমিব যদি গুণবিলাকৰ বৈসাদৃশ্যৰ পৰিমাণটো যদি বাঢ়ি যায় সাদৃশ্যৰ মূল্যটো তেতিয়া কমি যাব। সাদৃশ্য থাকিলে বাঢ়িব আৰু বৈসাদৃশ্য থাকিলে কমিব, চিম্পল লেংগুৱেজ। তাৰপিছত কথা আহিল কি তিনি নম্বৰ যিটো ৰুল আছে, নিয়ম আছে, যে জ্ঞাত গুণসমূহৰ তুলনাত অজ্ঞাত গুণসমূহৰ পৰিমাণ যিমানে বেছি হ'ব সাদৃশ্য অনুমানৰ সম্ভাৱনা সিমানে কম হ'ব। ডেট মিনছ মই আগতে কৈছোঁ যে অজ্ঞাত, আমি ইয়াত আগতে কৈছোঁ জ্ঞাত গুণসমূহৰ তুলনাত, যে জনা গুণসমূহৰ তুলনাত, জ্ঞাত মানে কি জনা আৰু অজ্ঞাত মানে কি নজনা, যে আমি যদি বেছি ধৰি লওক জনা গুণসমূহৰ তুলনাত অজ্ঞাত গুণসমূহৰ পৰিমাণ, যিবিলাক গুণ আমি নাজানো সেই নাজানাৰ পৰিমাণটো যদি বেছি হয় তেতিয়া কি হ'ব সাদৃশ্য অনুমানৰ সম্ভাৱনাৰ পৰিমাণটো কমি যাব, হ'লে নহয়। যে জ্ঞাত গুণসমূহৰ তুলনাত অজ্ঞাত গুণসমূহৰ পৰিমাণ, ডেট মিনছ কি নজনা গুণসমূহৰ পৰিমাণটো যদি বেছি হয় সাদৃশ্য অনুমানৰ সম্ভাৱনাৰ মূল্যটো কম হ'ব, চিম্পল লেংগুৱেজ। গতিকে
মৰ্ম ছাত্র ছাত্রীসকল, গতিকে এইখিনি সাদৃশ্যনৰ মূল্য সম্পৰ্কত তোমালোকক যদি আলোচনা কৰিবলৈ দিয়ে, এই তিনিটা পইণ্ট বিশেষকৈতো লিখিব লাগিবই। আৰু তাৰোপৰি প্ৰশ্নটো এনেকৈ দিব পাৰে যে সাদৃশ্যৰ মানে মূল্য নিৰ্ণয় কৰোঁতে যে দুটা নিয়ম উল্লেখ কৰা বা নিৰ্ণয় কৰোঁতে কি কি নিয়ম মানে আৱশ্যক হয়, এনেকুৱা প্ৰশ্নটো তোমালোকক দিব পাৰে। তাৰপিছত নেক্সট পইণ্টৰ কথা আহিল যে সাদৃশ্য অনুমানৰ প্ৰকাৰ সম্পৰ্কে আলোচনা, যে প্ৰকাৰ কি কি সোমাই আছে। এটা হৈছে সুসাদৃশ্য অনুমান আৰু আনটো হৈছে দুসাদৃশ্য অনুমান। যে সুসাদৃশ্য অনুমান কি, যে সুসাদৃশ্য অনুমানত কি হয় যে দুটা বস্তুৰ মাজত যিবিলাক সাদৃশ্য আছে, ধৰি লওক এ আৰু বিৰ মাজত যিখিনি সাদৃশ্য আছে, সেই সাদৃশ্যটোক মৌলিক আৰু গুৰুত্বপূৰ্ণ বুলি কৈছে। সেইটো হৈছে সুসাদৃশ্য অনুমান। যেনে পৃথিৱী আৰু মংগলৰ কথা মই আগত কৈছোঁৱে, যে পৃথিৱী আৰু মংগল দুয়োটাই কি হ'ল, সৌৰজগতৰ গ্ৰহ। দুয়োটাৰে কিছুমান চিমিলাৰিটি আছে। কেনেকুৱা চিমিলাৰিটি, ধৰি লোৱা দুয়োটাতে কি আছে, বায়ু, বায়ুমণ্ডল আছে, মাটি আছে, পানী আছে, উত্তাপাদি আছে, আৰু দুয়োটাই সূৰ্যক কি কৰে, প্ৰদক্ষিণ কৰে। ঠিক তেনেকৈ দুসাদৃশ্য অনুমানো আছে। যে দুসাদৃশ্য অনুমান কেনেকুৱা বস্তু, যে দুসাদৃশ্য অনুমানটো হ'ল যে দুটা বস্তুৰ মাজত থকা যিটো সাদৃশ্য আছে, সেই সাদৃশ্যটো কিন্তু মৌলিক আৰু গুৰুত্বপূৰ্ণ গুণৰ সাদৃশ্য নহয়, সেইটো আকস্মিক বুলি কৈছে। আকস্মিক বুলি এইকাৰণে কৈছে দুসাদৃশ্য অনুমানত, কাৰণ ফৰ এক্সাম্পল হিচাপে বা এক্সাম্পল হিচাপে আমি ক'ব পাৰোঁ যে কেনেকৈ ক'ব পাৰোঁ, ধৰি লোৱা যে মানুহৰ দৰে উদ্ভিদৰ জন্ম, বৃদ্ধি, মৃত্যু আছে। এতিয়া ধৰি লওক মানুহৰ জন্ম আছে, বৃদ্ধি আছে, মৃত্যু আছে, কিন্তু উদ্ভিদৰ বুদ্ধি বোলা কথাটো কিন্তু আমি হজম কৰিব পৰা ক্ষমতাত নাই। সেইকাৰণে সেইটোৰ পৰা এটা মন্তব্য এটা দিছে, যে কি মন্তব্য দিছে, যিটো আকস্মিক গুণৰহে সাদৃশ্য বুলি কৈছে। গতিকে সেইফালৰ পৰা সেইটো দুসাদৃশ্য অনুমান। ডেট মিনচ কি, যে ডেট মিনচ এটা কথা আমি ক'ব পাৰোঁ, যে কি ক'ব পাৰোঁ, যে সুসাদৃশ্য অনুমানত যে দুটা বস্তুৰ মাজত যি সাদৃশ্য আছে, সেইটো মৌলিক আৰু গুৰুত্বপূৰ্ণ গুণৰ সাদৃশ্য। কিন্তু দুসাদৃশ্য অনুমানত কিন্তু যে দুটা বস্তুৰ মাজত থকা সাদৃশ্যবোৰ মৌলিক আৰু গুৰুত্বপূৰ্ণ গুণৰ সাদৃশ্য কিন্তু নহয়, সেইটো আকস্মিক বুলি কৈছে। আকস্মিক কি, ধৰি লোৱা উদাহৰণ দিছে দুসাদৃশ্য অনুমান, উদাহৰণ কি দিছে, যে মানুহৰ দৰে উদ্ভিদৰো জন্ম, বৃদ্ধি আৰু মৃত্যু আছে। কিন্তু মানুহৰ বাৰু জন্ম আছে, মৃত্যু আছে, বৃদ্ধিও আছে, কিন্তু উদ্ভিদৰ বুদ্ধি বোলা কথাষাৰ কিন্তু অস্তিত্বত নপৰে। গতিকে যাৰ বদলতত সেইটো আকস্মিক গুণৰ সাদৃশ্য বুলি কৈছে। গতিকে মৰ্ম ছাত্ৰ ছাত্ৰীসকল, যে সাদৃশ্য অনুমানৰ প্ৰকাৰ বুলি কওঁতে সু আৰু দূৰ এইখিনিয়ে আলোচনা। তাৰপিছত সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমনৰো কিছুমান কি আছে, নেক্সট পইণ্টটো তোমালোকক যদি আলোচনা কৰিবলগীয়া হয়, যে সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমনৰ মাজত তুলনা। যেতিয়া তুলনা কৰিবলৈ দিয়ে, প্ৰশ্নটো এনেকৈ আহিব পাৰে যে সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমনৰ মাজত তুলনা কৰা, বা প্ৰশ্নটো তেনেকৈও দিব পাৰে যে সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমনৰ মাজত সাদৃশ্য আৰু বৈসাদৃশ্য উল্লেখ কৰা, তেনেকুৱা কুৱেশ্যনটো দিব পাৰে প্ৰশ্নটো। এতিয়া কথাটো হ'ল, আমি সাদৃশ্য অনুমান কি, বৈজ্ঞানিক আগমন কি, আমি জানো যে সাদৃশ্য অনুমান হৈছে যেতিয়া এটা বিশেষ দৃষ্টান্তৰ পৰা আন এটা বিশেষ দৃষ্টান্তত উপনীত হ'ম, সেইটো হৈছে সাদৃশ্য অনুমান। আৰু বৈজ্ঞানিক আগমন কি, যেতিয়া বিশেষৰ পৰা আমি সামান্যলৈ গতি কৰিম, দুটা বিধিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কৰিম, সেই বিধিটো হৈছে প্ৰকৃতিৰ একৰপতা বিধি আৰু কাৰ্যকৰণ বিধি। এই বিধিৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কি কৰিম, আমি যে আমি জনতা সামান্য বচন এটা প্ৰতিষ্ঠা কৰিম, আৰু সেইটো হৈছে বৈজ্ঞানিক আগমন। গতিকে কথাটো হ'ল, আমি যিহেতু তুলনা কৰিম, যে তুলনা বুলি কোৱাৰ লগে লগে তাৰ মাজত কি কি সাদৃশ্য আছে আৰু তাৰ মাজত কি কি বৈসাদৃশ্য আছে। গতিকে সাদৃশ্য কি আৰু বৈসাদৃশ্য কি, গতিকে সাদৃশ্য আৰু বৈসাদৃশ্যৰ কথা কোৱাৰ লগে লগে, যে সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমনৰ মাজত যদি আমি সাদৃশ্য সম্পৰ্কে আলোচনা কৰিবলগীয়া হয়, তেতিয়া সাদৃশ্য অনুমান যিটো কৈছিলোঁ, যে সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমনৰ যদি আমি আকৌ কৈছোঁ তোমালোকক বুজি পাবৰ কাৰণে, যে সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমনৰ যদি তুলনা কৰিবলগীয়া হয়, তেতিয়া তাত দুটা কথা সোমাই থাকিব, এটা হৈছে সাদৃশ্য, আনটো হৈছে বৈসাদৃশ্য। এতিয়া সাদৃশ্য কি, যে সাদৃশ্য হৈছে যে দুয়োটাৰ মাজত সাদৃশ্য হৈছে যে সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমন দুয়োটাই কি, প্ৰকৃত আগমন। এইকাৰণে প্ৰকৃত আগমন, কাৰণ তাত আগমনাত্মক জাপ বোলা বস্তুটো আছে। আগমনাত্মক জাপ কি, মই প্ৰথম ক'লোঁ আগতে। তাৰপিছত দুয়োটাই পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰ কৰে। কেনেকৈ নিৰ্ভৰ কৰে, যিটো দুয়োটাই আগমনে যিটো যথাযথ সামান্য বচন প্ৰতিষ্ঠা কৰে, সেইটো পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কৰে, নাম্বাৰ টু। নাম্বাৰ থ্ৰী ইয়াত আছে, ইয়াত দুটাই আছে, গতিকে এই দুটা জানিলেই হ'ব তোমালোকে বাৰু। তাৰপিছত বৈসাদৃশ্য সম্পৰ্কে তোমালোকে যদি জানিবলগীয়া হয়, তেতিয়াহ'লে বৈসাদৃশ্য প্ৰথম কথা, যে বৈসাদৃশ্যনো কি,
যে বৈসাদৃশ্য কি যে সাদৃশ্য অনুমান আৰু বৈজ্ঞানিক আগমনৰ মাজত যদি বৈসাদৃশ্য আলোচনা কৰিবলগীয়া হয় তেতিয়াহ'লে আমি জানিব লাগিব যে সাদৃশ্য অনুমাননো কি বা বৈজ্ঞানিক আগমননো কি। গতিকে বৈজ্ঞানিক আগমন জনাৰ আগত পোনপ্ৰথমে সাদৃশ্য অনুমান কি সেইটো কথা আমি জানি লওঁ যে সাদৃশ্য অনুমান হৈছে এটা বিশেষ দৃষ্টান্তৰ পৰা যেতিয়া আমি আন এটা বিশেষ দৃষ্টান্তত উপনীত হ'ম সেইটো হৈছে সাদৃশ্য অনুমান। আনহাতে বা কিন্তু তেনেকৈ লিখিব পৰা বৈজ্ঞানিক আগমনত কিন্তু বিশেষৰ পৰা সামান্য সত্যত কি হয় উপনীত হয় মনত থাকিবা। কিন্তু দুটা বিধি আকৌ হেল্পিং লাগিব, সেই বিধি দুটা হৈছে প্ৰকৃতিৰ একৰূপতা বিধি আৰু কাৰ্যকৰণ বিধি। তাৰপিছত কথা আহিল কি যে সাদৃশ্য অনুমান কাৰ্যকৰণ সম্বন্ধৰ ওপৰত কিন্তু প্ৰতিষ্ঠিত নহয়। গতিকে কিন্তু গতিকে সাদৃশ্য অনুমান যিহেতু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয় গতিকে আমি সেইটো কথা বুজি ল'ব লাগিব যে চিম্পলকৈ যে সাদৃশ্য অনুমান কাৰ্যকৰণ সম্বন্ধৰ ওপৰত কি নহয় প্ৰতিষ্ঠিত নহয়। তাৰপিছত বৈজ্ঞানিক আগমন কিন্তু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত। তাৰপিছত কথা আহিল কি পাৰ্থক্যত আকৌ যে সাদৃশ্য অনুমান যিহেতু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয় গতিকে তাৰ সিদ্ধান্তটো কি সম্ভাৱনামূলক। আমি আগত পাই গ'লোঁ সেই একেটা বাক্যই আকৌ তাৰ লগত আকৌ এড কৰিছে, অলপ কি এড কৰিছে যে তাৰ সিদ্ধান্তটো সম্ভাৱনামূলক। আমি আগত পাইছোঁ যে সাদৃশ্য অনুমান কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয়। তাৰপিছত আমি আকৌ পালোঁ যে সাদৃশ্য অনুমান যিহেতু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয় গতিকে তাৰ সিদ্ধান্তটো কি সম্ভাৱনামূলক। আৰু এইফালে বৈজ্ঞানিক আগমন যিহেতু বৈজ্ঞানিক আগমনৰ সিদ্ধান্তটো যিটো নিশ্চিত স্বভাৱৰ, কিয়নো নিশ্চিত স্বভাৱৰ, কাৰণ কাৰ্যকৰণ সম্বন্ধৰ ওপৰত কি প্ৰতিষ্ঠিত। গতিকে এই বৈজ্ঞানিক আগমন যিহেতু কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত গতিকে তাৰ সিদ্ধান্তটো কি হ'ব নিশ্চিত স্বভাৱৰ হ'ব, কথা সিমানে। গতিকে আমি ওপৰৰ আলোচনাৰ পৰা এইটোৱে ক'ব পাৰোঁ যে কি ক'ব পাৰোঁ যদিও কি আছে যে বৈজ্ঞানিক আৰু সাদৃশ্য অনুমানৰ মাজত কিছুমান বৈসাদৃশ্য আছে তথাপি কিন্তু দুয়োটাৰে মাজত কি আছে মিলো আছে। ডেট মিনছ কি সাদৃশ্য আছে, ডেট মিনছ কি বৈসাদৃশ্য আছে। গতিকে এই সাদৃশ্য আৰু বৈসাদৃশ্য মিলি পেলাই কি হৈছে তুলনা বোলা বস্তুটো কি হৈছে সৃষ্টি হৈছে। তোমালোকক যদি দিয়ে যে সাদৃশ্য আৰু তোমালোকক যদি সাদৃশ্য আৰু বৈসাদৃশ্য একেলগে লিখিব দিয়ে ডেট মিনছ কি এইটো তুলনা কৰিব দিছে। তো আকৌ তুলনা কৰিবলৈ দিয়ে ডেট মিনছ কি সাদৃশ্য আৰু বৈসাদৃশ্য লিখিব লাগিব। প্ৰশ্নটো তেনেকৈ বুজি লোৱা। তাৰপিছত কথা আহিল কি যে সাদৃশ্য অনুমান আৰু অবৈজ্ঞানিক আগমনৰ মাজত, তাৰপিছত আকৌ কথা আহিল যে সাদৃশ্য অনুমান আৰু অবৈজ্ঞানিক আগমনৰ মাজত যদি তুলনা কৰিবলৈ দিয়ে তেতিয়াহ'লে তোমালোকে সেই একেই কথা যে সাদৃশ্য অনুমান অবৈজ্ঞানিক আগমনৰ মাজত যদি তুলনা কৰিবলৈ দিয়ে তেতিয়াহ'লে তাত সাদৃশ্য আৰু বৈসাদৃশ্যৰ কথাই সোমাব। যে সাদৃশ্য অনুমান আৰু অবৈজ্ঞানিক আগমনৰ আমি জানো যে দুয়োটাই কি প্ৰকৃত আগমন, ডেট মিনছ কি কিয়নো কাৰণ প্ৰকৃত আগমন বুলি কোৱাৰ লগে লগে তাত দুয়োটাতে কি আছে আগমনাত্মক জাপ বোলা বস্তুটো আছে, আমি যিটো কথা আগেয়ে পাইছোঁ। তাৰপিছত দুই নম্বৰ সাদৃশ্য কি যে দুয়োটাই পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰশীল, দুয়োটাই কি পৰ্যবেক্ষণৰ ওপৰত নিৰ্ভৰশীল, এইটো হৈছে দ্বিতীয় চিমিলাৰিটি বা দুই নম্বৰ মিল। তিনি নম্বৰটো কি আমি ক'ব পাৰোঁ যে দুয়োটাই কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয় আৰু সেইকাৰণে সিহঁত দুয়োটাৰে সিদ্ধান্তটো কি সম্ভাৱনামূলক। চাৰি নম্বৰ বৈশিষ্ট্যটো সেইখিনি কথাই মই যিটো আগত কৈ দিলোঁ যে দুয়োবিধ আগমনে কাৰ্যকৰণ সম্বন্ধৰ ওপৰত প্ৰতিষ্ঠিত নহয় গতিকে যে সিহঁত দুয়োটাৰে সিদ্ধান্তটো কি সম্ভাৱনামূলক। গতিকে তিনি আৰু চাৰি প্ৰায় একে, গতিকে একেলগে তোমালোকে লিখিব নালাগে, গতিকে পইণ্টছটো পৃথক পৃথককৈ কি কৰিবা লিখিবা। তাৰপিছত আৰু নেক্সট যিটো পাৰ্থক্য আমি ক'ব পাৰোঁ যে দুয়োটাই কি কৰে দুয়োটাই যিহেতু মই চিমিলাৰিটিৰ কথাই কৈ আছোঁ গতিকে দুয়োটা আগমনে কি যে কাৰ্যকৰণ সম্বন্ধ নিৰ্ণয়ৰ বাবে অন্বেষণৰ বাট বোলে মুকলি কৰি দিলে। ডেট মিনছ কি দুয়োটা আগমনেই বোলে যে বৈজ্ঞানিক আগমনৰ উল্লেখযোগ্য সহায়ক বুলি কৈছে। কাক দুয়োটা আগমন বুলি কোৱাৰ লগে লগে সাদৃশ্য অনুমান আৰু অবৈজ্ঞানিক আগমন, ডেট মিনছ কি সাদৃশ্য অনুমান আৰু অবৈজ্ঞানিক আগমন যে বৈজ্ঞানিক আগমনৰ উল্লেখযোগ্য সহায়ক বুলি কৈছে। এই দুয়োটা আগমনে ডেট মিনছ কি কৰে বৈজ্ঞানিক আগমনৰ উল্লেখযোগ্য সহায়ক বুলিও কি দিছে মন্তব্য দিছে। গতিকে এইখিনি হৈছে চিমিলাৰিটি, ডেট মিনছ কি এইখিনি হৈছে মিল। গতিকে এই মিলকেইটাৰ কথা আমি জানিব লাগিব। হা, তাৰপিছত আছে বৈসাদৃশ্যৰ কথা যে বৈসাদৃশ্য কি আছে আমি জানো যে সাদৃশ্য অনুমানে কি কৰা হয় যে সাদৃশ্য অনুমানত এটা বিশেষ দৃষ্টান্তৰ পৰা আন এটা বিশেষ দৃষ্টান্তত উপনীত হোৱা যায় হয়নে নহয়। কিন্তু অবৈজ্ঞানিক আগমনত কিন্তু বিশেষৰ পৰা বিশেষলৈ গতি নকৰে, বিশেষৰ পৰা কিন্তু সামান্যলৈ গতি কৰে, সেইটো কথা মনত ৰাখিবা। আকৌ কেনেকৈ গতি কৰে বা কেনেকৈ যথা সামান্য পৰ্যন্ত প্ৰতিষ্ঠা কৰে অবৈজ্ঞানিক আগমনত অবাধিত অভিজ্ঞতাৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কৰে, এইটো কথা মাইণ্ডত সোমাই ল'বা। সেইটো হৈছে এক নম্বৰ পাৰ্থক্য। দুই নম্বৰ পাৰ্থক্য কি যে সাদৃশ্য অনুমানৰ মূল ভিত্তি হৈছে অসম্পূৰ্ণ সাদৃশ্য জ্ঞান,
কিন্তু অবৈজ্ঞানিক আগমনের মূল ভিত্তি হয়েছে কি অবাধিত অভিজ্ঞতা। এইটা হচ্ছে দুই নম্বর পার্থক্য। তিন নম্বর পার্থক্য কি, যে তিন নম্বর পার্থক্য হয়েছে যে সাদৃশ্য অনুমানের সম্ভাবনার পরিমাণটো কিন্তু দুটা বস্তুর মাজত থাকা সাদৃশ্য থাকা গুণের সংখ্যা আর গুরুত্বর উপর নির্ভর করে, কিন্তু অবৈজ্ঞানিক আগমনের সম্ভাবনার পরিমাণটো কিন্তু অবাধিত অভিজ্ঞতার উপর কি করে নির্ভর করে, মনত রাখবা। গতি অবাধিত অভিজ্ঞতার উপর কি করে নির্ভর করে। গতি এইটো হয়েছে তিন নম্বর বৈশিষ্ট্য। চাৰি নম্বর বৈশিষ্ট্য কি, যে সাদৃশ্য অনুমানের সাদৃশ্য অনুমানত কি জ্ঞান জন্মে, যে বস্তুর লক্ষণত সম্পর্ক, লক্ষণত মানে কি আকো গুণ, মনত রাখবা যে লক্ষণত মানে কি গুণ। কিন্তু অবৈজ্ঞানিক আগমনত কিহর জ্ঞান জন্মে, যে বাচ্যত সম্পর্কে জ্ঞান জন্মে। গতি মরম ছাত্র ছাত্রী সকল, যে সাদৃশ্য অনুমান আর অবৈজ্ঞানিক আগমনের মাজত যদি তুলনা করবলে দিয়ে তেতিয়াহলে কিন্তু তাত সাদৃশ্য আর বৈসাদৃশ্য সম্পর্কে কিন্তু ইনভলভ করব লাগিব। এই দুইটা ইনভলভ করলেহে তুলনা বলা বস্তুটো ওলাই আসবে। গতি এইখানে হয়েছে সাদৃশ্য অনুমান আর অবৈজ্ঞানিক আগমনের মাজত তুলনা। তারপর কথা আহিল কি, যে সকল প্রকার অনুমানে মূলত সাদৃশ্যনের ভিত্তিক নে, যে প্রথম কথা আমি জানিব লাগিব যে সাদৃশ্য অনুমাননো কি। যে সাদৃশ্য অনুমান হয়েছে যে দুটা বস্তুর, যে সাদৃশ্য অনুমান আগতে কৈছে দুটা বস্তুর মাজত সাদৃশ্যবর, হ্যাঁ দুটা বস্তু কি সাদৃশ্য আছে, ধর এত কিবা গুণ আছে, ধর বিত কিবা গুণ আছে, ধর এ আর বি, যে এত ধর কেবাটাও কি আছে গুণ আছে, বিটো কি কেইবাটাও কি আছে গুণ আছে, ধর এ গুণখানি বিট বিট আছে, বিট গুণখানি কি আছে এইট আছে। গতি সেইটো হয়েছে সাদৃশ্য অনুমান। গতি এই সাদৃশ্য অনুমান প্রশ্নটো হয়েছে যে সকল প্রকার অনুমানে মূলত সাদৃশ্যনের ভিত্তিক নে। প্রথম কথা, যেহেতু সাদৃশ্য অনুমানের মূল ভিত্তি হয়েছে কি সাদৃশ্য বা সাদৃশ্য জ্ঞান, গতি এই সাদৃশ্য জ্ঞান কিন্তু সকল অনুমানের মূল ভিত্তি বলে কৈছে। এটা সকল অনুমান বলে কোয়ার লগে লগে আকো তাতে দুটা কথা ওলা আহে। অনুমান আমি আগতে পাইছি যে দুই প্রকার, নিগমন আর কি আগমন। নিগমনতো কি করা হয়, যে সাদৃশ্যর ভিত্তিত সামান্যর পৰা বিশেষলৈ গতি করে, বা আগমনত আকো কি করে বিশেষর পৰা সামান্যলৈ গতি করে সাদৃশ্যর ভিত্তিত। গতিকে সাদৃশ্য, গতিকে আগমনত কি করে, ইয়াত আছে যে আগমনতো সেই একেই কয় যে সাদৃশ্য জ্ঞানের ভিত্তিত যে বিশেষর পৰা সামান্যলৈ গতি করে, সাদৃশ্যর উপর ভিত্তি করে পেলায় কি করে বিশেষর পর সামান্যলে কি করে গতি করে। যে আমি পাইছো যে প্রদীপ হয় মরণশীল, বা দিলীপ হয় মরণশীল, অনুভ হয় মরণশীল, লাস্টত আমি কি মন্তব্য দিও যে সকল মানুষ হয় মরণশীল, এটি কিহর ভিত্তিত পালো, আগমনের ক্ষেত্রে সাদৃশ্যর উপর নির্ভর করে পেলায় পালো। যে সাদৃশ্যর উপর নির্ভর করে পেলায় যেটা আমি বিশেষর পর সামান্যলে গতি করিম, সেইটো হয়েছে সেইটো আগমনের ক্ষেত্রে এইখানে কথা ওলা আহে। গতি অমুক হয় মরণশীল, তমুক হয় মরণশীল, তমুক হয় মরণশীল, দ্যাট মিন্স কি সাদৃশ্যর উপর নির্ভর করে পেলায় আমি লাস্টত মন্তব্য দিছো কি যে সকল মানুষ হয় মরণশীল। ঠিক তেনেকে নিগমনের ক্ষেত্রতো সেই একই কথা, যে নিগমনের ক্ষেত্রে কি, যে নিগমনের ক্ষেত্রে যে সামান্যর পর বিশেষলে গতি করে, কিহর সামান্য আমি আগতে জানো যে নিগমন মানে হয়েছে সামান্যর পর বিশেষলে গতি করে, কিন্তু সাদৃশ্যর ভিত্তিত কোনটো সাদৃশ্য ধরে লওয়া, সকল মানুষ হয় মরণশীল, অনুপম অনুপম হয় মানুষ, বা অনুপম হয় মরণশীল। গতি এই সাদৃশ্যর ভিত্তিতে আমি কলৈ গৈছোঁ নিগমন অনুমানত, যে বিশেষৰ সৰি সামান্যৰ পৰা বিশেষলৈ গতি কৰিছোঁ, যে সকলো মানুহ হয়, সকলো মানুহ হয় মৰণশীল, বা অনুপম হয় মানুহ, বা অনুপম হয় মৰণশীল। গতিকে এইটোৱেই কথা ক'ব পাৰি যে নিগমন অনুমানত কি হয়, যে সাদৃশ্যৰ ভিত্তিত যে সামান্যৰ পৰা বিশেষলৈ গতি কৰে। গতিকে আমি দেট মিনছ কি এটা কথাই বুজি ল'ব লাগিব যে সববিলাক অনুমানৰ মূল ভিত্তি হৈছে কি সাদৃশ্য জ্ঞান। গতিকে যে সেইকাৰণে তৰ্ক বিজ্ঞানে মিলে উল্লেখ কৰিছে যে সকলো প্ৰকাৰ অনুমানে মূলত সাদৃশ্যৰ ভিত্তি। গতিকে ওপৰ আলোচনাৰ ওপৰত মন্তব্য দিছে যিহেতু যে সববিলাক অনুমানৰ মূল ভিত্তি সাদৃশ্য জ্ঞান, বা সাদৃশ্যৰ ওপৰত নিৰ্ভৰ কৰি পেলাই কি কৰে যথাৰ্থ সামান্য বচন প্ৰতিষ্ঠা কৰে। গতিকে সেইকাৰণে মন্তব্য দিছে যে সকলো প্ৰকাৰ অনুমানৰ মূল ভিত্তি বা সাদৃশ্য জ্ঞান, বা সকলো প্ৰকাৰ অনুমানে মূলত হৈছে সাদৃশ্যৰ মূল ভিত্তি। তাৰ ভিতৰত কথা হ'ল যে তুমি কিবা এটা কোৱাৰ লগে লগে মইতো কথা একচেপ্ট নকৰিব পাৰোঁ, গতিকে তাৰো কিছুমান কি আছে সমালোচনা আছে। কেনেকুৱা সমালোচনা, ধৰি লোৱা যে সমালোচকসকলে মন্তব্য দিছে যে কি মন্তব্য দিছে, যে ধৰি লোৱা যে ইয়াত কেইবাটাও কি আছে সমালোচনা আছে, তথাপিও যে ধৰি লোৱা প্ৰথম সমালোচনাটো মন্তব্যটো দিলে যে সকলো প্ৰকাৰ অনুমানে মূলত সাদৃশ্যৰ ভিত্তিক, কিন্তু এই কথাষাৰ আকৌ কি কৰিছে সমালোচনা কৰিছে। কেনেকুৱা সমালোচনা, ধৰি লোৱা যে ইয়াত ইয়াত আছে যে নিগমনত সামান্য বচনৰ পৰা বিশেষ বচনত অনুমান করা হয়, সাদৃশ্য অনুমানের দরে এটা বিশেষ বচনের পর আন একটা বিশেষ বচনলে যাওয়া না হয়। দ্যাট মিন্স কি, দ্যাট মিন্স কি, যে নিগমনত, যে নিগমনত কিন্তু আমি বিশেষ দৃষ্টান্তর পর আন একটা বিশেষ দৃষ্টান্তত উপনীত না হও, কিন্তু সাদৃশ্য অনুমানত কিন্তু এটা বিশেষ দৃষ্টান্তর পর আন একটা বিশেষ দৃষ্টান্তত কিন্তু উপনীত হও, কিন্তু নিগমনের ক্ষেত্রে কিন্তু আমি সেইটো দেখা নাপাও।
তাৰপিছত নাম্বাৰটো আমি ক'ব পাৰোঁ, কিন্তু নাম্বাৰটো আমি কি ক'ব পাৰোঁ যে নিগমনৰ আগমন দুইটাৰ দুইটাতে কি আছে, সাৰ্বিকৰ কথা আছে, আছে নাই, যে নিগমন অনুমানতে হওক বা আগমন অনুমানতে হওক, নিগমনতো কি কৰা হয় সাৰ্বিকৰ কথা আছে, যে নিগমন অনুমান সামান্যৰ পৰা বিশেষলৈ যায় বা আগমনতো কি হয় যে বিশেষৰ পৰা সামান্যলৈ যায়, ডেট মিনছ কি সামান্যৰ কথাষাৰ ইনভল্ভ হৈ আছে, কিন্তু সাদৃশ্য অনুমানত কিন্তু সামান্যৰ কথা নাই বা সাৰ্বিক নিয়মৰ কোনো কথা উল্লেখে নাই। কিয়নো? কাৰণ সাদৃশ্য অনুমানত এটা বিশেষ দৃষ্টান্তৰ পৰা আন এটা বিশেষ দৃষ্টান্ত, ডেট মিনছ কি বিশেষ বিশেষ দৃষ্টান্তবিলাকৰহে কথা কোৱা হয়, কিন্তু সামান্য সম্বন্ধৰ বা সামান্য সত্যৰ কথাৰ কিন্তু উল্লেখ কৰা নহয়, যাৰ বদলতত আমি সকলো প্ৰকাৰ অনুমানক কিন্তু সাদৃশ্যনৰ ভিত্তিক বুলি ক'ব নোৱাৰোঁ। তিনি নম্বৰ পইণ্টটো কি বুলি কৈছে, যে নিগমনৰ আমি আগতে পাইছোঁ যে নিগমন আগমনৰ সকলো প্ৰকাৰ অনুমানৰ কিন্তু মূল ভিত্তি হৈছে সাদৃশ্য জ্ঞান, কিন্তু সাদৃশ্য অনুমানৰ যিটো সাদৃশ্য জ্ঞানৰ কথা কৈছে সেই সাদৃশ্য জ্ঞানটো কিন্তু অসম্পূৰ্ণ সাদৃশ্য। গতিকে আমি ওপৰৰ আলোচনাৰ পৰা এইটোও ক'ব পাৰোঁ যে যদিও সকলো প্ৰকাৰৰ অনুমানৰ মূল ভিত্তি বুলি সাদৃশ্য জ্ঞান বুলি কৈছে, কিন্তু আমি এই কথাক কিন্তু আমি একচেপ্ট কৰিব এইকাৰণে নোৱাৰোঁ কাৰণ তাৰ বিৰুদ্ধে কি দিছে সমালোচনা আমি পালোঁ, যাৰ বদলতত যে সকলো প্ৰকাৰৰ অনুমানৰ মূল ভিত্তি কিন্তু সাদৃশ্য জ্ঞান হিচাপে আমি একচেপ্ট কৰিব নোৱাৰোঁ। গতিকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এই চেপ্টাৰটো গোটেইখিনি শেষ হ'ল আৰু ভিডিঅ'টো যে শেষলৈকে যি চালে তোমালোকে তাৰ কাৰণে ধন্যবাদ। আৰু নেক্সট ক্লাছত মই ছেকেণ্ড ক্লাছৰ বিষয়ে তাৰমানে আলোচনা কৰিম, আৰু ছেকেণ্ড ক্লাছত চেপ্টাৰটোৰ নাম হৈছে আগমনৰ ভিত্তি। গতিকে শেষত এটাই কথা ক'ম যে ধুনীয়াকৈ ভিডিঅ'টো একবাৰ শুনিবা। ধন্যবাদ।